এই মনটো কিন্তু বৰ ডেঞ্জাৰ বস্তু রে। কেতিয়াবা মহাত্মা গান্ধী হবলৈ মন যায়, নেপোলিয়ন হবলৈ মন যায়, আৰু কেতিয়াবা চালা আম্বানী হবলৈ মন যায়। আৰু চালা ক্ৰিকেট চালে তেণ্ডুলকাৰ হবলৈ মন যায়, আৰু চিনেমা চালে অমিতাভ বচ্চন হবলৈ মন যায়, য'ত ত'ত উৰি ফুৰে। তই তই আকৌ চিৰিয়াখানা চাবলৈ নাযাবি বে, নহ'লে আকৌ তোৰ শিয়াল চিয়াল হ'বলৈ মন যাব। কণ ঠাট্টা নকৰিবি, নো ঠাট্টা তোক নহয় বে, সেই শিয়ালকেইটাক ঠাট্টা কৰিছোঁ। দেন অল ৰাইট, মই কৈ থাকোঁ দে, নহ'লে বকি বকি মাৰ মুখখন বিষাই যাব। তাপন উঠ, বল ঘৰলৈ যাওঁ। উঠ না বে, কিনো কৰি থাকে, উঠ বল। নাযাওঁ যদি থাক, মই যাওঁ। এই দুইজনীকে চালা একেলগে বিয়া কৰি দিবলৈ মন যায়। আৰু কি কৰিবলৈ মন নাযায় তোৰ? মন যায়, বহুত কিবা কিবি কৰিবলৈ মন যায়। দে চিগাৰেট দে, চিগাৰেট দে, এটাই আছে দে। ল এই, তই যাৱেই যদি তেতিয়া নয়নাৰ লগত গুচি নগ'লি কেলে? এতিয়া দৰকাৰ নাই, শুই থাকি। কি কৰিব, কোনে কি কৰিব, মানুহে যি মন যায় তাকে কৰিব। দিনকাল যিয়ে নহওক লাগে, হু কেয়ার্স। তগৰ ফুলে শুৱাব, বুইছ? কেতিয়াবা বিষ্ণুৰাভা হবলৈও মন যায়, মন যায়। গুড নাইট। অৰা সোণে ডকাইত, হা? তোক সুধিছো, তোক এই মই এই ৰাতিখন ক'ৰ পৰা? মই সোৰ ডকাইত নহয়, লগৰ ল'ৰা ঘৰলৈ গৈছিলোঁ, এতিয়া নিজৰ ঘৰলৈ যাওঁ। ঐ লগৰ ল'ৰাৰ ঘৰত কি কৰিছিলি? প্লানিং ক'ত বম দিবি, কাক মাৰিবি, এইবিলাক হা? হাৰাম জাদা, আপুনি ভুল ভাবিছে, মই তেনেকুৱা একো কৰা নাই। অহ, লুডু খেলিছিলি নে কেৰম খেলিছিলি, হা? নে লগৰ ল'ৰাৰ ভনীয়েকৰ লগত মুখচুপতি মাৰি আছিলি? মদ খাই আছিলোঁ। ননচেন্স, তই কাৰ আগত কথা কৈছ?
তুমি চিনি পোৱা নাই হা তই মদ খাইছ বুলি কবলৈ মোৰ আগত তোৰ ভয় লগা নাই ভয় কবলৈ কি আছে মদ খোলাকৈ বেচা পাৰ্মিশ্যনটো চৰকাৰে দিছে এটা মই ভুল কৰিছোঁ ইমান ৰাতি এই পৰিস্থিতিত মই ইয়ালৈ এনেকৈ আহিব নালাগিছিল চুপ চুপ থাক ঐ হঠাউকি বিৰু লৈছ হা হঠাউকি বিৰু লৈছ ঐ একাই উঠা এই কাপোৰজোৰেই কথা কৈছে নহয় মাত্ৰ 4,75,000 টকা মোৰ নাছিল নহলে এইযোৰ কাপোৰ পিন্ধি ময়ো আজি আপোনাৰ দৰে দপদপাই চিঞৰি চিঞৰি নাথাকিলোহেঁতেন ভদ্ৰভাৱে ক'লোহেঁতেন মাত্ৰ 4,75,000 টকা মই চাকৰিটো হেৰুৱালোঁ বাকী 25,000 টকা মোৰ ওচৰত আছিল ননচেন্স আমি কইলাম তিনটাকে করে হইলে দাও নালে ফুড়েন দিকে বাইতে যাও না ভাই পারবো না তো তিনটে আর যুগ গেছে গিয়া সপ্তাহে কি দুই তিন দিন আসাম বন্ধ হইলে জিনিসগুলো নোকসান হয় না সব জিনিসের তো দাম বাইরা গেছে এই যে ভাই 7,500 করে দিন না আরে দূর 7,500 করে দিব না তিনটাকে করে দিব এই নয় পয়সা হ্যাঁ একটু দাঁড়াও নয় না কালকে কি আবার আসাম বন্ধ নাকি হে তাকেই তো চাই আছো হায় রে আল্লাহ এরকম যদি হদে হদে আসাম বন্ধ হয় তোমার বিজনেস দিকে পণ্ড হয়ে যাবো হে এই নাও যাবার সময় 3 টাকা নিয়ে যাবা এবার আমার সারা দিনের কামাই 4টা হাই তো 4টা হ্যাঁ তাইলে সবজি ফেরত নাও না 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 রাখুন রাখুন আমি পরে আইমু 3টা হারে দি করে এই নাও ওই না সবজি 8 কিলোর ভিতরে নাও যাচ্ছি পুরি বাবা পিড়া পিড়ি কি ইয়াক ছিলেন নাকি হে নহয় কালি কেবা ঠাইতে বোম ফুটিছে কত জন মারা গেছে বহুত মানুহ মরিছে প্রায় 20-25 জন মান সেকারণে কাইলে বন্ধ হারে আল্লাহ এই দেশটার যে কি হইব এ আজকে স্কুলে বোম কালকে ফিল্ডে বোম এই সিনেমা হলগুলিতে বোম দিয়ে দেয় সিনেমা হল তো বন্ধ করে দিছে একটা সিনেমা দেখবার পাই না খালি বোমা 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 হারে উল্লাটা দিয়া তোমালোকৰহে ভৱিষ্যত তাকেইতো খুড়া কেতিয়াবা এনেকুৱা এদিন কলিৰ দোকানতে বোমা খাই মৰিবলগীয়া হ'ব পাৰে এৰা একো ডাঙৰ কথা নহয় হয় কলি অ' ইহঁতক দেখিছিল নেকি এতিয়ালৈকে অহা নাই যে তাইতো আজকতো এইখানে আছে নাই আর ওই পিছিয়ে বন্ধ ও লবা গত রমেন দেখে একবার দেখিলু হ্যাঁ কোথা থাকবে পারে কালকা রাতি হলো বেশি হয়ে গেছে নাকি নাই নাই ও রুমলে গেছিল তলামরা কালি গধুলিও তুই হতক লগ পাইছিল কোত যাব পারে যাব রে কোত আসে দি বুদি গুড়ি ভাইটি এ পেপার খুন হলে হল মুড়ু যাব লোক ঐ লিখি রাখিবি নয়নদা এই বয়স হতে কি প্রেম হবো পারে নাকি হে কিয় ইয়াটা কথা আমি অনেকদিনের পর লক্ষ্য করেছি বুঝছে এই যে বুড়ে মানুষটু হদে হদে এই ছোৱালীজনীৰ পিছে পিছে তোৰো যে আৰু কথা কিন্তু কলি এই বয়সতকৈ মনটোহে আচল কথা কি ক ইয়ে দুটো ঠিক এই ইহঁতে যে এতিয়ালৈকে আহি নাপালেহি মই গৈ থাকো নেকি আচ্ছা যাক এয়া দেখিলে না আপনি নাম ললে আপনার বন্ধু হাজির আইতাছে ৰাতি পৰা তহঁত কাৰো দেখা দেখি নাই বহুত কথা ঘৰত শুনিব কি কথা ক মানা অই কলি তোৰ দুটকা তো আহা পিছত দিবি না অই কলি পিছত লবি খালি পিছত পিছত কৰি থাকে ওই তাপন দা এটা লোকেল কল করে কিন্তু আমি পয়সাটা কাটি দিম আরে মই বুঝাই কোন কি হয়েছে তহঁতর এই যে অলিয়া গলি ওয়াইন শপুর আছে এবার তই মই খুলে উঠিছিল হ্যাঁ ওয়াইন শপ অ এবার এবার হলে কারো চকুত নপরে আমার পরে চকু কি নব কি আছে অলপ খুলি নাকো কিয় খুলি আছো র বম মো পতে ধরি ধরি তাকু মারাথন ও হে তু মারাথন অ হেই ইমান পই এই দালু ইমান কলু খুই থাক নাই গলে হবে খুলিছ র মই আর নোয়ারু দেই আহা ভালকে বুঝাই কছন অকন জানি দিন কাল বেয়া বুলি আমি কলে নামানে পালে নহয় হেকাটো সদায় নিজৰ মতত চলে কোন কার কথা কৈছ বুঢ়া বাপেকটো বুঢ়া বাপেকটো ও বুঢ়া বাপেকটো ৰাতি পুৱাই নাই
কেঁচা টোপনি তো ভাঙিলে ওলোটাই আমাৰ ওপৰতে ফায়াৰ চল আমি বোলে বেয়া কৰিলো উঠি পেলে ঐ চাওঁ চাওঁ কি কি কৰ ভাই কি কৰ ৰচোন ৰ উঠি পেলে গাখীৰ ওলাব নেকি ওলাব নে কচোন দেতে নোলায় তেনেহলে তাৰ কেনেকৈ ওলাব বে আহা কোন সি কাৰ কথা কৈছ হা অলপটো বুজাই কবি সকলো সময়তে খালি ফটামি কৰি থাকো আমিতো ফটুৱাই ৰ ৰ মোৰ ওলাব এতিয়া অকণ্ডা ঐ চাবি তো তাতে আছে লৈ যাগে তই কথাটো স্পষ্টকৈ কবি নে কি স্পষ্টকৈ ক'ব লাগে মোৰ ওলাব এতিয়া অঁ মই কলৈ দেখোন তোক ৰাতিপুৱা ওলাই যা বুলি পিছতো খুলিবলৈ সময় নাপালো এই তপনৰ পৰা জানি ল'বি আবে কি কেতিয়া সোমাল কি লেতা আবে এই কাপোৰ কানি নুখোলাকৈ ভিতৰ সোমালি যায় চল অথনি পৰা জোপে জোপে কাপোৰ খুলি আছো অহঁতৰ পৰা হেৰি কৰিবলৈ কাটি নাই কথাটোনো কি নকওঁ তাৰমানে দেখা নাই মহাৰাজ আগতে গৈ সোমাই বহি আছে তপন নহয় ঋত্বিক ৰোশন কোনো বাৰু অপি মই আৰু নোৱাৰো এই কোলা ঘৰ নাই নিজৰ কোলা বুলি কৈছো নহয় আচল কথাটোনো কি আচল কথাটো তই এতিয়াও বুজা নাই তপন সোমাল মই বাহিৰত অলপ পিছত তাৰ ককায়েক বৈ আহি মোকে ধৰিব তাক ধৰি বান্ধি সোমাই থওঁ বুলি বুজিলি এতিয়া এই ওলালি নে বেছি কামুৰছো এই মোৰ বিৰাট জোৰকৈ লাগিছে ওলাব এতিয়া এই ওলা ৰাতিপুৱাই ওলাই গৈছিলো যে তাকেইতো সুধিছো কৈছিলি কলৈ ঘৰত হাগিব নোৱাৰ কুচ পানী লৈ যাবি পানী নাই তই অকলে গম পোৱা নাই মানৱ ৰাতি লকাপত কি মানৱ লকাপত এই ৰখব পানী তোমাৰ ভিতৰত থৈ যোৱা নাই এবাল্টি আনি দৰ্জাৰ ওচৰত থৈ যাবি দেউতা এনেকৈয়ে থাকিবনে ভাত হ'ল ৰাতিপুৱাৰ পৰা আপুনি একোকে খোৱা নাই বলক ভোকেই লগা নাই তহঁতকে তই খাগৈ যা মই অলপ দেৰিকৈয়ে খাম বোলা ভাত খাওঁ মোৰ মূৰটো কি খা বাপেক এই বয়সত থানালৈ যাবলগীয়া হ'ল মানুহৰ আগত এতিয়া মুখ খলিয়াম কেনেকৈ পৰিয়ালটোৰে নাক কাটিলে কি কাক কি উত্তৰ দিম নামঘৰলৈ গ'লেও সকলোৱে সেই একেটা কথা কি সুধিব যা তাক কৈ দেগৈ আমাৰ আটাইকেইটাকে মাৰি কি অকলে শান্তিত থাকক বিষুৱাই মাৰক নহলে তাৰে গপিয়াই গপিয়াই আমাক মাৰি পেলাওক যেনেকৈ মাৰে তেনেকৈ মাৰক মুঠতে দেউতাক আগতে এনেকৈ ভাগি পৰা দেখা মোৰ মনত নাই মাকো হয় মানো নামঘৰলৈ কেনেকৈ যাব চবেই একেটা কথাকে নুসুধিব জানো অঁ মোৰ কাৰণে হৈছে মোৰ দোষ মই যি কৈছো ঠিক কৈছো কি কৰিম মই কি কৰিম তইতো জানো এম বি এ কৰিব খুজিছিলো দেউতাৰ সামৰ্থ্য নাই বিজনেছ কৰিবলৈ কেপিটেল নাই পইচা দিব নোৱাৰাৰ কাৰণে পাই পায়ো চাকৰিতে হৈ ৰ'লো মাজে মাজে মাথাটো মোৰ পাগল হৈ যায় মই কি নিবিচাৰোঁ মা দেউতাই মোক লৈ গৌৰৱ কৰক ঘৰখনত মোৰো এটা কণ্ট্ৰিবিউশ্যন থাকক আৰু তোক সৰুকে হ'লেও তোকোতো কিবা এটা দিব মন যায় মই কি লাজ নাপাওঁ কিন্তু কি কৰিম চাৰিওফালে আন্ধাৰ খালি আন্ধাৰ নবাবৰ পুতেকৰটো এখন হোটেলহে কেতিয়া যায় কেতিয়া আহে কাকো কোৱাৰটো কোনো প্ৰয়োজনেই নাই মই বান্দি এজনী আছো নহয় আৰু কিহৰ চিন্তা ককায়েকৰ মূৰত টাক্কা মাৰি মাৰি খাবলৈ লাজো নাপায় ইফালে ককায়েকৰ মুখতো তলাই মৰা
মৰমৰ ভায়েকক একো কবই নোৱাৰে ঘটি ঘটি খুৱাই থাকক কি নেছ কৰে হেৰি ভাত দিলো খাওকি দিছিল নহয় ভায়েকক বেলেগৰ পৰা টকা ধাৰে আনি পিচিও খুলিবলৈ হেকাটো পালে এতিয়া নিজে পকেটৰ পৰা ধাৰ মাৰি থাকক নবাবৰ পুতেকৰ টকা ঘূৰোৱাৰ কোনো ধান্দাই নাই ও আই কেনে কইনো দিব ৰাতি এপৰলৈ সেইসোপা গিলিবলৈ পাৰিলে আৰু লাগেহে ইফালে মই নবাবৰ ভাগৰ ঠাণ্ডা ভাত সোপা খাই খাই মৰো খুৱাম নহয় বাপেকে আজি গৰম ভাত অব কি দিছা এইবোৰ গোন্ধাইছে দেখোন খোৱা খোৱা সেয়া তোমাৰ ভাগৰে ভাত এতিয়া গোন্ধাইছে বুলি পেলাই দিলেহে হব পইচা কচাত লাগিছেতো ৰাতি নাখালো বুলি কি এতিয়া এনেকে খাম নেকি ভাতখিনি নহলে তৰকাৰীখিনিটো গম কৰি দিব পাৰা মানুহে মই গৰু নহয় নহয় হয় হয় মইহে গৰু কথা কবলৈ আহিছে মোৰ কোনো গৰজ পৰা নাই গৰম কৰি দিবলৈ শুনিছে নহয় এটা ভায়েকেতো কাজিয়া লাগিম বুলি আহে আৰু এওঁৰো যিহে লাওপাত কচুপাত মোক আৰু লাওপাত কচুপাত মোক দেখি আছো ন অথনিৰ পৰা মানুহৰ ধৈৰ্যৰ সীমা থাকে ঐ দাদা মুখেৰে একো নামাত কিয় হব হব এতিয়া ককায়ক লগাব নালাগে যি দিছো তাকে খাই উঠি গলে হল নাখাও মই এইবিলাক খাব পাৰি নেকি এইবিলাক খাব নোৱাৰি নাখালে হল আমি কাকো জোৰ কৰি থকা নাই নহয় বস্তুৰ যিহে জুই চাই দাম বাঢ়িছে এটা খাৰিয়া কমিলেও বহুত কমা তোমাৰ আকৌ কি হল মুখখন মেলি আছা যে ভাইৰ লৈ পুত্ৰ জন্মিছে নেকি খোৱা ভাত খোৱা আই দিয়া তই বিয়া পাত বঢ়িয়া হব তই তোৰ মাইকী মানুহৰ লগত কাজিয়া কৰিব নোৱাৰই গতিকে তোৰ বিয়াৰ পিছত তোৰ হৈ তোৰ ঘৈণীৰে বৰৰ লগত কাজিয়া কৰিব আৰু তই তই ককায়ৰ লগত মনে মনে বহি আৰামছে চাই থাকিবি হে তই বিয়া পাত বিয়া পাত বিয়া পাত কি নহব কি ক হে থ নাই মানে মই আইডিয়াটোহে দিছিলোঁ পকৰি মোৰ পকৰি পকৰি হ হ নজলিবি ঐ কি চিন্তা কৰি আছ তই এইবিলাক খেলিমেলি মানুহৰ ঘৰত থাকে আচলতে কি জান অভাৱ পৰিয়ালত যেতিয়া অভাৱ হয় তেতিয়া এইবিলাক আৰম্ভ হয় অভাৱ হা অভাৱ কাৰ নাথাকে কচোন কাৰ নাথাকে অভাৱ কিবা নহয় কিবা এটা অভাৱটো সকলোৱে থাকে কিন্তু মোৰ মাথাত কিয় লাগিছে জান এই ডাঙৰ দাদা সি এখন মাত নিদিলে মুখেৰে লে তেনেকে কেলে ভাবিছ আচলতে দাদাই কিজানি ৰাজ্য এখন আৰু ডাঙৰ হয় বুলি মাত নিদিলে এই যে হিউমেন ৰিলেশ্যন বোলা বস্তুটো এই বস্তুটো বৰ ডেলিকেট কিছু জটিলো এক কিন্তু ইফাল সিফাল হলেই চব খেলিমেলি হৈ যায় ভুল বুজাবুজি হয় তোৰ সম্বন্ধত ফাট মেলে আৰু ইণ্টাৰেষ্টিং কথা হ'ল তোৰ আটাইতকৈ আপোনজনৰ লগতেই এইটো হোৱাৰ সম্ভাৱনা আটাইতকৈ বেছি সেইকাৰণে তোৰ মোৰ নিচিনাকৈ থাকিব লাগে দাদা বৌ খুৰা খুৰীৰ পৰা আঁতৰত বিন্দাছ মস্তিত থাক বিহুৱে সংক্ৰান্তিয়ে ঘৰলৈ যাওঁ হাই হেল্লা কৰোঁ বাছ দুদিনমানৰ কাৰণে যাওঁ বাবে কিজানি সিহঁতো খোজ ময়ো খোজ এতিয়া আমি খোজ হ'ম গৰম গৰম ঐ হ'ব দে আহ চিন্তা কৰিব নালাগে তই যা মই গৈ আছো তহঁতেতো জানই দুটাকৈ দাদা গাঁৱত থাকে খেতি বাতি কৰি খায় বাকী থাকিল সৰু ভাইটো সিও বেটাই মোক অভাৰটেক কৰি বিয়াবোৰ পাতি সাংসাৰিক হ'ল চব ভাগ ভাগ ব্যস্ত নিজৰ নিজৰ সংসাৰ লৈ বাকী থাকিল মোৰ মা দেউতা নাই সিহঁতক চাবলৈও কাৰো সময় নাই মোৰেই নাই ঐ তপন আহি যা বাকিলো বঢ়িয়া হৈছে গ্লাছ যে তিনিটা এই মানৱছ নহয় নাই হে সদায় তিনিটা প্ৰকাৰৰ অভ্যাস যে এই নাই অহা ভালেই হৈছে দেহি নহ'লে পাৰিলে মাকো আহি ওলাবহি অলপ পেটত পৰিলে একেবাৰে জজা হৈ যাবিহি ঐ তপন এইটো শুন ল অঁ তোৰ দেউতাৰ কি খবৰ অলপ ভাল পাইছেনে আশা কম ইয়াৰ ডাক্তৰেতো হাত দাঙিয়ে দিছে বম্বেলৈ ৰেফাৰ কৰিছে সেইটো আমাৰ সাধ্যৰ বাহিৰত কি হ'ব আৰু তই এতিয়া এনেকৈ ক'লে কেনেকৈ হ'ব তইতো কৈছিলি চচ্চ ঠিক হৈ যাব বুলি কৈছিলোঁ কিন্তু দেউতা দুজনীকৈ বাইদেউ বিয়াৰ বয়স পাৰ হওঁ ভণ্টিজনী ডাঙৰ হৈ আহিছে
আৰু চাকৰি বাকৰি বুলিবলৈ এতিয়ালৈকে মূৰ্তি একোৱেই নাই বুজিছো বুজিছো মই সব বুজিছো কিন্তু এটা কথা মই বুজা নাই তই ইমান দিনে ইমানবোৰ বুজা লৈ আজিলৈকে এটা পেগু নুখকে কেনেকৈ আছ তইও যে আৰু মনোজন হয় মোৰো মন যায় কিন্তু ঘৰখনত ইমানকেইটা দুখৰ বুজা আছে আকৌ নতুনকৈ এটা বুজা দিবলৈ মন নাই ৰিয়েলি তোক কিন্তু মানিছো দেই লৰা হলে তোৰ নিচিনা হ'ব লাগে অঁ দে কি হ'ল আজি পিচিও সোনকালে বন্ধ কৰিলি যে এই ৰাস্তাত মানুহ চানুহ নাই চব বন একদম নিমাম মই আহোঁ অঁ যা দেখিলি দেখিলি দেখোঁ পৰিস্থিতি চাৰা আচল বিজনেছৰ সময়তে মানুহ বাহিৰলৈ নোলায় ওলাবনো কেনেকৈ কোনে কাক ক'ত কেনেকৈ মাৰিছে একো ঠিক নাই চাৰা সেইবোৰ কাৰণেই চাগে ডাঙৰ ডাঙৰ কোম্পানীবিলাক আমাৰ ইয়ালৈ নাহে এয়ে চা আজিৰ ইনকাম চাৰে তিনিশ টকা অই তপন দেখিলি তোৰ মোৰ প্ৰফিট মাত্ৰ সত্তৰ টকা আৰে মনতেই দেখোন গ'ল সত্তৰ টকা এ নাই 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 দেই এনেকৈ আৰু চলিব নোৱাৰি কিবা এটা কৰিবই লাগিব একো লাভ নাই তহঁতৰ দ্বাৰা নহ'ব এতিয়া সত্তৰ টকাৰ খাইছ তেতিয়া এশ চল্লিছ টকা খাবি আৰু ইমানখিনি পইচাৰে খুব ভালকৈ চলিব পাৰি অ তহঁতৰতো ইনকাম বুলিবলৈ কিবা এটা আছেই মোৰ মানৱৰ ঐ ই মানৱচোন সঁচাকৈ নাহিল ই নাথাকিলেও কিবা খালি খালি লাগি থাকে অ কিবা এটা ভাল লগা নাই দেউতা চাহ মা চাহ বাকিছো আহা তই বাকচোন মই গৈছো দাদা উঠ উঠ আঠ বাজিল ছোৱালীবোৰ চিঞৰ বাখৰত শুব পৰা নাই শুব দেচোন অলপ শু শু আজি বুধবাৰ বুলিহে আজি বুধবাৰ অঁ কি হ'ল কৰিবলৈ যাওঁ নেকি দেৰিয়ে হ'ল ফটকে চাৰি দেচোন মোক দাদাই বাৰু সদায় ৰাতিপুৱাই সোম বুধ আৰু শুকুৰবাৰে কলৈ যায় কিবা এটা ৰহস্য আছে অঁ অঁ ভুলকে কেলে গাইছ ভালকে গা টকো উঠিল হ'লেও গছত নে হ'লেও উঠিল টকো গছত ক হলো উঠিল টকো গছত লগাই খদ মদ যৌ যৌ কৈ সৰিল নিয়াৰ হল জল জপ ভণ্টি জলি কৰ দেৰি হৈছে ঐ চিঞৰিছ কিয় চাওঁ এক মিনিট বিশ টকা এটা দেনা বিশ টকা কিহৰ বিশ টকা তোৰ ওচৰত আছে দেনা পিছত ঘূৰাই দিম নহয় মই ক'ৰ পৰা দিম ৰাতিপুৱাৰ পৰা যে ডিষ্টাৰ্ব দি থকা সেইকেইটা সিহঁতৰ পৰাহে মই পাওঁ এনেই ধেমালিহে কৰিছোঁ পিছত চাবি তোৰ বিয়াৰ সময়ত চব সুধে মোলৈ ঘূৰাই দিম মই এই ল' বিশ টকা সুতে মোলে পঁচপন্ন টকা ঘূৰাই ল'ম বঢ়িয়া হৈছে চাহকাপ থেংক ইউ হৈছে হৈছে তেলিয়া কৰিব দাদা চাইকেল নিছো চাবি সোনকালে আহিবি নো চিন্তা আইল গো এণ্ড কাম দেউতা কৰিবলৈ যাব অলপমান পাছত
Sorry,
মানে একদম মানে ধৰিবই নহলু নাই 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 জুকা জুকা ভাই মোৰ ভন্তি হবলি নুজুকাবি না আবে জুকা জুকা সানা অলপ পিছত তপনৰ ককাইক বৰ কাহিব সিহঁতক কমেন্ট দিবি বঢ়িয়া বঢ়িয়া ঐ সা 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 সানা সানা ঐ সা ঐ সা ঐ সা সা ঐ সা সা 1 2 3 তাই কব নহয় আবে মই পাতা না পালো বে আৰু তাই হাইটটো দেখিলে কোনে কব আমাৰ কটিয়া গনেক বুলি হৌৰা ও আছোৱা আমাৰ দেখৰ ভৱিষ্যত প্ৰজন্ম কান্ধত কিতাপৰ গধুৰ বুজালৈ পঢ়িব শুনিব আমাৰ নিচিনা একো একোটা বেকাৰ হ'ব ইহঁতক দেখিলে দুখেই লাগে বে অঁ বে আল্টিমেটলি ফ্ৰাষ্ট্ৰেশ্যনত ভুগিব নহ'লে চাগে মদ খাব তাকেইতো অবে আমাৰ নিচিনা লাফাংগাৰ লগ হ'বলৈ কিয় আহিছ বে কাটি খা কাটি খা ঐ ঐ ঐ ঐ আমি কিন্তু মানুহ নষ্ট কৰি দিব পাৰোঁ অবে অবে আমি আমি মদাহী আমাৰ লগত থাকিলে মানুহ মদাহী হয় কাটি খা ঐ অবে হে না বে দেউতাকে বাৰে কলেই যেন সেইটো আৰু বেয়া পাব লাগে নেকি ঐ যা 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 আমি আমাৰ নিচিনা ফুটোৱা মানুহৰ লগত কিয় লগ লৈছ অবে পুলিচে ধৰিব কাটি খা কাটি খা ঐ ঠিক আছে তহঁতৰ নিচিনা মোক লগ নালাগে যা মই নাহো ইয়াত ইয়াত নাহিলে মই বুলি হৈছে নেকি থাক অবে ই দেখোন একদম সিরিয়াস হৈ গল এই রোনা ওই রোনা প্লিজ প্লিজ রোনা প্লিজ রোনা প্লিজ রোনা রোনা না যাবা না যাবা আমাকে এই থই আহা শুন কাখলই নাচু এবাক রই ঢুল বজাব ঢুলিয়াই তাক দিনা দিন কই ও বান্ধই না যাবা আমাক এই থই কেনে তহঁতে যাব নিদিলে মানে যাম বুলি ভাবিছে নেকি তহঁতৰ নিচিনা বন্ধু নালাগে মোক দেখিলি দেখিলি নে ইয়াক খনটো দেখিলি ঐ তোক যে একেবাৰে মামা মাষ্টৰ পুতেক যে নালাগে বে ঔৰা তুমি যে সেই সিদিনা থানাৰ পৰা ওলালা এই তিনিদিন ক'ত আছিলা অ সান তুমিহে খং কৰিব পাৰা আমি নোৱাৰো হা আৰু ঐ এফালে চাই এফালে চাই তোক মদ খুৱাই খুৱাই মদাহী কৰিলো বুলি বদনামীটো হ'লো ঐ অ এতিয়া চালা তোক আৰু বেয়া কৰিলো বল চিনেমা চাবলৈ যাওঁ বঢ়িয়া পোষ্টাৰ দেখি আহিছো বল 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 ঐ বল মই নাযাওঁ তহঁত যা আমিও প্ৰাপ্ত বয়স্ক অ আৰু তয়ো বল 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 চাম হে আৰে হন বে পৰ্দাৰ বস্তু পৰ্দাত থৈ আহিবি এই মনত আনিলে হ'ল বল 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 কিনো কৰি থাক চাওঁ চিগাৰেটো দে ঐ তপন কিয় তই কেতিয়াবা এই ছোৱালীৰ লগত ৰিলেশ্যন কৰি পাইছনে নাই পাবে কিন্তু ইচ্ছা এটা আছে যদি কেতিয়াবা চান্স পাওঁ মন যাবি মানৱ তই পাইছনে সি পাৰিব কিয় আজিলৈকে সি মেঘালয় লগত কথা এষাৰে পাতিব নোৱাৰিলে সি আকৌ ছোৱালীৰ লগত এই ফাল্টু চিনেমাবোৰ চাই চাই তহঁতৰ মাথা বেয়া হৈছে এই পাতিবলৈ বেলেগ কথা নাই হা আবে ঐ আমাৰ নিচিনা নিবনুৱা ডেকাৰ পাতিবলগীয়া দুটা কথাই আছে এটা হয় ছোৱালীৰ কথা নহয় কেৰিয়াৰৰ কথা আৰু শুন ঐ শুন আমেৰিকাত এইটো বয়সত এই ভাৰ্জিন ভাৰ্জিন বে উপি সেইটো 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 হৈ থকাটো লাজৰ কথা আৰু সঁচা কথা মোৰো যদি এটা চৰকাৰী চাকৰি থাকিলেহেঁতেন নহয় মই চলা বিয়া বাৰু কৰাই দুটা ল'ৰা ছোৱালী বাটে খোলোহে কৰোতা মই হোৱাহেঁতেন চাৰি পাঁচটামান হ'ল নোৱাৰা নহয় কিয় ফেমিলি প্লেনিঙৰ কথা আছে মন যায় বুজিছ বহুত মন যায় মেঘালীৰ লগত মনৰ কথা পাতিবলৈ মন যায় ফুৰিবলৈ যাবলৈ মন যায় কিন্তু এতিয়া মই এটা সাধাৰণ টকাৰ কাৰণে মা দেউতা ভণ্টিৰ ওচৰত হাত পাতিব লাগে ধৰত একদম প্ৰপ'জ কৰিলোঁ তাৰ ভিতৰতে হাঁ বুলি ক'লে কিন্তু তাৰপিছত ডেটিং মাৰিবলৈ পইচা ক'ত চব পইচা য'ত চলে বুজিছ চব বস্তু চালা এইখন কপালতহে একো নাই তই ঠিকেই কৈছ লাখো লাগে মোৰ কথাকে ধৰচোন ঘৰখনৰ কথা চিন্তা কৰিয়েই ইমান ভালকৈ পঢ়া শুনা কৰিলোঁ যাতে টকা পইচা নিদিয়াকৈ চাকৰিটো পাব পাৰি চাকৰি মই পাইছিলোঁৱেই মোতকৈ ভাল এলিজিবল কেণ্ডিডেট কোনো নাছিলেই আল্টিমেটলি কি হ'ল এই মনেশ্বৰ পুতেকে তই টকাৰ জৰিয়তেই ক বা তোৰ কোটাতেই ক চাকৰিটো পাই গ'ল মোৰ ইমান দিনৰ কষ্ট মোৰ মেৰিতে হাৰ মানি গ'ল কিন্তু মই ভাঙি পৰা নাই মই জানো মোৰো এদিন আহিব
আলটিমেটলি আমার দুশ্মন এটাই হেতু হল টাকা টাকা নহার কারণে ই আজি লকে মেঘালিক প্রপোজ করিব পড়া নাই আর তহতি দুইটা ওয়াসা কৰি হেৰুৱালি নয়নৰ মেৰিট বিকল প্ৰভু কল এনেকুৱা ধৰণৰ কথা এইখন টেবুলত হাজাৰ বাৰ পতা হৈ গৈছে এতিয়া আপোনালোক যাওক জানেই নহয় দিনকাল বেয়া আও এটা কথা তহত সবেই এই হা হা হাত সাত দিন সাত দিন সময় দিছোঁ সাত দিনত তহঁতে ভাত কি কৰিব পাৰি ধনী হোৱাৰ ফৰ্মুলা আৰু সাত দিনৰ পিছত তহঁতে প্ৰত্যেকেই নিজৰ নিজৰ আইডিয়াবিলাক ইয়াত দিবি এতিয়া আপোনালোক বেছি বেছিকৈ খাবা কম দিন টিকিবা কম কমকৈ খাবা বেছি দিন জীয়াবা গতিকে পাৰিবি কি পাৰিবি মাত্ৰ সাত দিনত আমি ইমান দিনে যদি কৰিব পৰা নাই মাত্ৰ সাত দিনত কৰিব লাগিব তই যে আৰু কৰিব নালাগে নহয় মুঠৰ ওপৰত সাত দিন আমি চিন্তা কৰি এটা ভাল ডিচিশ্যন ল'ব লাগে কৰাৰ পিছত হ'ব এতিয়া আমাক ভাল এটা আইডিয়া লাগে আইডিয়া আইডিয়া সাত দিন নালাগে ধৰি লওক তোক মই আজি এতিয়াই দিলোঁ দে ধৰি লওক আমি এখন ব্ৰইলাৰ ফাৰ্ম খুলিলোঁ মাৰ্কেটত এতিয়া ব্ৰইলাৰ বঢ়িয়া ডিমাণ্ড এতিয়া ফাৰ্মৰ ঘৰটো সাজিবলৈ আমাক লাগিব মাটি ধৰ আমাৰ ঘৰৰ পাছফালে সাজিলোঁ ঘৰটো সাজিবলৈতো টকা লাগিব ক'ত পাবি তাৰপিছত তোৰ ইফালে পোৱালি লাইট এইবিলাকতো আছেই তোক ককাই দিব তোৰ দেউতাই দিব ক'ৰ পৰা দিব বে অকণৰ দেউতাকে পাৰিব নোৱাৰে আৰু মই মোৰতো একো নাই তেনেহ'লে আমি টকা পাম ক'ত আৰু আইডিয়াটো কামত খটাবলৈতো আমাক পইচা লাগিব চলিউশ্যন আছে তাৰো চলিউশ্যন আছে মোৰ ওচৰত চিধা কথা দুই নম্বৰী চিধা আঙুলিয়া ঘি নোলালে আঙুলি বেকা কৰিবই লাগিব তই কি ক'ব বিচাৰিছ আৰে মই কি ক'ব বিচাৰিছো তই বুজিছ কি কৰিবি চুৰি কৰিবি দকালি কৰিবি নে মানুহ মাৰিবি এই এই সোপা খাই খাই তোৰ নিচা হৈছে আৰু সেইকাৰণে আবুল তাবুল বকিছ খোৱাটো কমা হা এই পেটটো কমিব আৰু মগজুলৈ অলপ চিন্তা আহিব মই যাওঁ মানৱ এই যা যা মানৱ চিধা ঘৰত যা দিনকাল বেয়া মনত আছে নহয় যা হা মই আহিছো গুড নাইট নহ'লে ঠিকেই কৈছে তোৰ নিচা হৈছে নিচা হৈছে কি নিচা হৈছে কি নিচা হৈছে মোৰ দুনিয়াখনততো দুই নম্বৰী সদায় চলিয়ে আছে এই যে ঘৰবোৰ চাৰিওফালে নতুন নতুন বিল্ডিংবোৰ দেখিছ কেইজনে এক নম্বৰী টকাই বনাব পাৰিছে ক দেখা তই মোক আজি দেখ দেখা দেখা কোন এজন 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 মানুহ দেখা যিয়ে নেকি এক নম্বৰী টকাৰে এনেকুৱা এটা বিল্ডিং বনাব পাৰি পাৰিবি পাৰিবি নোৱাৰো নোৱাৰ আদৰ্শৰ আদৰ্শৰ কথা কৈছ তোৰ বাপে পাইছে পাৰিছে তোৰ বাপে নাই পৰা নাই পৰা হা আদৰ্শৰ কথা নক'বি তেতিয়াহ'লে আই ডোণ্ট লাইক তোৰ নিজা হৈছে বে নহয় ঠিকেই কৈছে তই মদটো কমাই দে তোৰ পেটটোও কমিব আৰু মূৰটো বাঢ়িব তই আউট বে যা কাটি যা আউট তাৰমানে তই নোৱাৰ আমি নোৱাৰোঁ মই মাষ্টৰ পুতেক মোৰ আত্মসন্মান আছে হে তোৰ দেউতাই তোক এইবোৰ কৰিবলৈ ডাঙৰ কৈছিলে হে তই পাৰিবি ক মই মাষ্টৰ পুতেকে দকাদি কৰিম আইডিয়া দে আইডিয়া তহে আকৌ কিয় হৈছ বে কি হৈছে বে তোৰ এই নিচা হৈছে নিচা তোৰ নিচা হৈছে তোৰ মোৰ নহয় মোৰ কেনেকৈ নিচা হ'ব হা মইতো তোৰ নিচা আলটো ফালটো বগা নাই সঁচা কথা ক'লে নিচা লাগে হা মদাহী মই কৈছো নহয় তোৰ নিচা হৈছে মোৰ হোৱা নাই
শুনিলো বেকার সালা কি করিম মই মোৰ মন যায় বহুত মন যায় সব কইবলে মন যায় সালা একো নোৱাৰ সালা বহুত মন যায় মন যায় মা তোমালোকক সুখত দেখিবলৈ তোমালোকৰ মুখত হাঁহি দেখিবলৈ বহুত মন যায় দেউতা যাতে মোক লৈ গৌৰৱ কৰিব পাৰে তেনেকুৱা কিবা এটা কৰিবলৈ মন যায় মমিক ভাল ল'ৰাটোৰ লগত বিয়া দিবলৈ মন যায় বহুত সপোন এদিন সব সঁচা কৰিম মই মাত্ৰ এটাহে এৰুৱাইছোঁ সব ঠিক হৈ যাব এদিন তই চিন্তা নকৰিবি সব ঠিক হৈ যাব সব তপন যে এতিয়াও ধৈৰ্য ধৰি আছে সেয়াই বহুত এজনৰ ইনকামত যে গোটেই ঘৰখন চলিছে সেইটোতো কাৰো খবৰ নাই ইনকাম কেইখাজ খাই কি ইনকামৰ কথা যে কোৱা আৰু দেউতা ঢুকোৱাৰ পাছত দাদাই চাকৰিটো নোপোৱা হ'লে সিও আমাৰ নিচিনা বেকাৰী হ'লহেঁত ইনকাম তই ঘৰেৰে কোৱাৰ্টাৰলৈ গুচি যা এনেও ঘৰটো ৰাখিছ নহয় সজাই পৰাই আমি চাম ঘৰ ভাড়া দিম আৰু দুইটা চলিও থাকিম ইনকামৰ কথা কয় এই ঘৰটোত তো এওঁৰো ভাগ আছে এতিয়া ভাগত ধৰিলে ইমানতে হেঁপাহ নপলাল ঠিক আছে তেনেহ'লে মাটিখিনি বিক্ৰী কৰি দে আৰে মাটি আকৌ কিয় বিক্ৰী কৰিম সেইটো আমাৰ কথা তই নোৱাৰ যদি ক মোৰ হাতত কাষ্টমাৰ আছে কেছ টকা দি খাজা খাজ মাটি কিনি দিব আৰু তই এই দেউতাৰ কথা কৈ চেণ্টি ফেলাই হেল বহুত হৈ গ'ল বচ 4.5 লাখ টকা পাম আৰু 1.5 লাখ 1.5 লাখ কৈ তিনিওটাই ভগাই লওঁ তপন ঠিক টাইমত আহি ওলাইছহি তই মই দাদাক কৈছোঁ আমাৰ মাটিখিনি বিক্ৰী কৰি দিয়াৰ কথাত আৰু মোৰ হাতত কাষ্টমাৰো আছে আৰু যদি দাদাই নিজে ৰাখিব খোজে ৰাখ তোক মোক বিজনেছৰ কাৰণে টকা দিলে হ'ল বুজিছেন নে যিদিনাখনে ঘৰলৈ আহিব সেইদিনাখনে কেৱল কাজিয়া কৰিবহি এতিয়া তপনকো ওচৰ পাইছে এইটো ওচৰৰ কথা নহয় সি আৰু কিমান দিন তোমালোকৰ কেতাৰে জেঙেৰা খাব সিও মই ইয়াত অভাৱত সময় নষ্ট কৰিবলৈ অহা নাই দাদা মই তোক কৈ গ'লো তই এই ঘৈণীয়েৰৰ কথামতে চলিবলৈ এৰ আজিৰ পৰা মই তোক এমাহ সময় দিলোঁ হয় ৰঙামাটি নহয় গুৱাহাটী পিছত কিন্তু মোক নুদুখিবি তই কথাবিলাক বুজিছেন নে এনেকৈ তাল বুঙৰ দৰে থিয় হৈ থাকিলে নচলিব লুঙি পিন্ধি আছে চালা পেটিকোট পিন্ধ মাইকী খেৰুৱা চালা আমাৰ ঘৰখন দিনে দিনে বৰ বেয়া হৈ গৈছে সেই ডাঙৰ দাদাটো বৌৰ কথামতেই চল কিন্তু সেই মাজুদাক লৈহে মোৰ বৰ ভয় লগা হৈছে ইমান উগ্ৰ হৈ পৰিছে নহয় কেতিয়া কা কি কৰে একো ঠিক নোহোৱা হৈছে
Itu ketiaba ghorba olai gol. Mohe bor ketia jaya huni. Mujen okol thaki ekon hua hoise. Thik matto. Matto. Mane thik bujabo nor. Sorry, bayan apa bu? Ini guria duduknya botol tuh lagi. Woi, mana apa pernah ibu kasih ha? Anak garis tadi guria botol tuh lagi. Nikam. Hey! কাকু কত মুখ দেখাব নোৱাৰা হলো ৰাতি এপৰলৈকে মদ ভাং খাব দিনত ৰাস্তাত কাজিয়া কৰিব মানুহ মাৰিব বাহিৰত বাহিৰত নহয় তহতৰ নামঘৰ মানুহখিনি মুখতে কাম নাই কি কৰিবলৈ যাও পৰচৰ্চা খোৱাব কিহতে আমাক মোৰ চাকৰিটো হাতৰবা যোৱাৰ সময়ত পইচা দিবলৈ নাই নেকি এতিয়া যে বলকি আছে হৈছে হৈছে এতিয়া পেট পেটাই থাকিব নালাগে খাবলৈ দিছো মনে মনে খাই থাক মুখে মুখে তৰ্ক কৰে মনে তহে আম্ব কৰিছ কম পাইছো তই আমাক ইনকাম কৰি খুৱাবি তাৰ কথা কোনা লোকৰ লৰাই চাকৰি নাপালেও কিবা এটা কৰি হলেও ঘৰখনৰ কথা চিন্তা কৰে ভনীতে মোক নামঘৰত কৈছে নহয় পুতেকে টিউচন কৰিয়ে মাহেকত 5000 টকা পায় কেবুৰহে লৰা আমাৰ আকৌ মাক বাপেক ভনীয়েকে কিনো কৰিছে কিনো চিন্তাত আছে সেইবোৰৰ খবৰ নাই মন যায় মা তাৰ ভাত কেইটা খাই ল'ব দিয়াচোন খাও মই কিবা বাধা দিছো নেকি খাই বৈ ঠিক সেইকেইটাৰ লগত ওলাই যাওঁ রাতে এপরলৈকে বিহপানি খাই খাই আড্ডা দিয়ক বই বুঢ়া বাপেকটো আছেই নহয় পুলিশ থানাৰ পৰা মুকলি কৰি আনিবলৈ আহিবনে তেতিয়া লগৰ কেইটা বিহপানি খাবলৈ হেল এই ট্ৰেইনখন কলৈ যায় বাৰু মই জনাত আমাৰ তিনিচুকীয়াৰ পৰা গুৱাহাটীলৈ গুৱাহাটীৰ পৰা দিল্লীলৈ তাৰপিছত দূৰৰ বেলেগ জেগাবিলাকলৈ যায় মোৰ মন যায় কেতিয়াবা মই গুচি যাম বহু দূৰলৈ এটা বেলেগ জেগাত য'ত মোক কোনেও চিনি নাপাব জীৱনত যি ঘটি গ'ল জীৱনবিলাক ভুল কৰিলোঁ সব মচি দিম আকৌ আৰম্ভ কৰিম এটা সুন্দৰ নিখুঁত জীৱন এই তই নিৰাশ নহবি চাবি এদিন সব ঠিক হৈ যাব এই অবাস্তৱ কথাবিলাক চিন্তা কৰি তই মনটো বেয়া নকৰিবি আহ খুব ভাল জেগাতে লৈ তোক লৈ যাম ব'ল আহ মই আহি আছো এতিয়া কেনেকুৱা লাগিছে হা ক'ব নোৱাৰো কিন্তু কিবা এটা ভাল লাগে জীয়াই থকাৰ হেঁপাহ জাগে মনলৈ নতুন নতুন ভাৱ আহে
তাক দেখিলে মোর সব দুঃখ যেন পাহৰি যাও মই যে একো নাই মেঘালী মোর প্রেম তাক মই বহুত ভাল পাওঁ তেনেহলে তেক কথাটো খোলা খুলিকে কৈ নিদিও কিয় হেৰুৱাৰ ভয়ত নকওঁ জীৱনটোত বহুত হেৰুৱালোঁ আৰু হেৰুৱাব নোখোজোঁ হেৰুৱাৰ ভয়ত মই ঠিক বুজা নাই মোৰ ওচৰত থাৰ্ড এলিমেণ্টটো নাই মানে কি আছে মোৰ থাৰ্ড এলিমেণ্ট বুলি বোলে না মই বিৰাট ধনী ঘৰৰ ল'ৰা না মোৰ চাকৰি আছে না মই বিজনেছ কৰোঁ না মোৰ বহুত নাম আছে কি ভিত্তিত তাই মোক ভাল পাব আচলতে কি জানো ভাল পাৰি প্ৰকাশ কৰিবলৈ এই থাৰ্ড এলিমেণ্টটো বৰ প্ৰয়োজনীয় আৰু যদি মাক বাপেকে নিজৰ সন্তানক মৰমকণ প্ৰকাশ কৰিবলৈ এটা চকলেট নাইবা পুতলাৰ সহায় ল'বলগীয়া হয় আজিকালি তই বৰ ডাঙৰ ডাঙৰ কথা কও ইটছ ৰিয়েলিটি সব ছোৱালী বিচাৰে নিজৰ মনৰ মানুহজনৰ কিবা এটা পৰিচয় থাকক আৰু মোৰ সেই পৰিচয়টোৱে নাই অতপন্দা আমার কিন্তু কলি কলি বলে ডাকবেন না বুঝছেন আমার নাম কলিমুদ্দিন মিয়া আরে একটা কথা বুঝছেন এই বাংলা ভাষায় কথা বলতে না পারলে বলবেন না হ্যাঁ ভুল তো হইবই না এই প্রথম প্রথম শিখছি তো আরে আরে বাংলা ভাষা শিখে কি হব আহা একদিন তো আমি আসাম তাও বাংলাদেশ হয়ে যাব না আমি তো শিখতেই লাগবো এখানে এখন থেকে আমি প্র্যাকটিস করছি আমি কিন্তু বাংলাদেশি নহয় আমার আসল বাড়ি হল নেলিত ওই জায়গাতে মোর বাপ দাদা চৌধুরীর জন্ম হ্যাঁ আমি খাড়ি আসামি হ্যাঁ খাড়ি অসমিয়া তাত্রি তো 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 তুই মানি কেন ল 20 বছর পরে তো অসম খনু বাবা বা বাংলাদেশ হব দূর আপনার যে কথা এ র র র র র র সোনার অসমৰ ঠাই সোনার বাংলা হলে ইমান ধুনিয়া সোয়ালি কত দেখা পাবি ঐ কেন আহা সুবেই তুই দিন বুবু বুরখা পিনিব লাগিব গতিকে চাই লও ঐ তহতেও চাই ল ও আমার মামা মানবারু নয়নু পিছে পিছে যে তহতে ভাবি চাইছ না কিবা চা আজি কিন্তু সাত দিনত চারি দিন পার হয়ে গল চারি দিনে পার হয়েছে চারি বছর পার হলেও আমার কয়েক দিন লব আর উলালে কি হব করবি কেন ওই মই এটা কথা বুঝা নাই আমার চারিটা ব্রেন আছে চারিটায় পড়া শোনাও করছো কিন্তু কিবা এটা বুঝি উলিয়াব নোৱাৰো কিয় ব্রেন খটাবলে বহুত বস্তু লাগে বুঝছ ব্রেন ব্রেন অকল টকা লাগে টকা টকা ও টকা টকাই টকা থাকিলে তো আমি এনেকে ভাবিব নালাগে টকাই ভাবিব প্ল্যানিং করিব আইডিয়া দিব টকাই টকা টানিব বাস তুমি আরামত হই থাকা তার মানে আমাক টকা লাগে টকা হাতত পড়ার লগে লগে অটোমেটিক্যালি সব প্রবলেম সলভ কিন্তু টকা পাবি কত এই টকা ঘটা রাস্তা বহুত মুরগি এটা এখটা ধরনে মারিব পারি মানে ভাল রাস্তায় না বেয়া রাস্তায় এই ভাল বেয়া দমজাত পড়ি আমার লাইফ পুরো এক একটা বোঝা হয়ে গেছে এটা কথা মন করিছ আমার ইয়াত কিমান নতুন নতুন বিল্ডিং মানুহে সদায় বনাই আছে নতুন নতুন মডেলৰ দামী দামী গাড়ী বজাৰত সদায় আহি আছে মানুহে কি কি কিনিয়ে আছে ক'ত পাইছে ইমান টকা পৰিশ্ৰম কৰি নহ'লে মগজু খটাই সব দুই নম্বৰী কৰি বুজিছ সব দুই নম্বৰী আচ্ছা আমি বাৰু এই দুই নম্বৰী কৰিব নোৱাৰো নেকি মাৰ কৰিবি ডকাৰী কৰিবি লুটপাট কৰিবি পকেট মাৰিবি ড্ৰাগছ বেচিবি কি কৰিবি হা নহয় মানে তোর হে মার্ডার ডকাইতি সেইবোর নহয় এই ধর জেনে তোর সরু সুরা দুই নম্বরী জেনে ধর তোর পিছত মিটার বড়াই বিল বেশি কই লবি না চাউলত শিল মহলাবি মুঠতে এইটু প্রমাণ হয়ে গল যে আমি সারিও তাই বুর্বক ব্রেইনলেস নিকম্মা এলে হুয়া জদা মূর্খ ভয়াতুর আমার একু নাইও আর একু নহবো এই এবার সব বাদ আমার এই ফালতু কথাবোৰ পাঠ্যমতে আজি সাত দিন পার হল মুঠৰ ওপৰত মোৰ শেষ কথা সময়ৰ সোঁতত আগবাৰ মিনিমাম ইনভেষ্টমেণ্ট 10 টকা বজাৰলৈ যা চুৰি এখন কিনি আন শিলত ধৰা ধৰাই অলপ সাহস কৰি কাৰোবাৰ দিন ৰাখ
তারপিছত দেখিবি গান্ধে গান্ধে এক কোটি দুই কোটি দহ কোটি বিশ কোটি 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 বেকার ভাবি লাভ নাই আজি ৰাতি তপনে কোৱা ধৰণে সবেই তহঁতৰ মিনিমাম ইনভেষ্টমেণ্টবোৰ কৰিব লাগিব দহ টকাকৈ আৰে আজি ৰাতিৰ কথাটোৰ কাৰণে আজি ৰাতি আমিও জাগি থাকিম ৰাতিও জাগি থাকিব দে কি কওঁ দে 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 উলিয়া আকৌ কি চাই দাদা ইমান ডাঙৰ শব্দ এটা হৈছিল যে বম ফুৰিলে বম ক'ত বজাৰ চুকত ইচ বহুত মানুহ আছিল চাগে ন সেই চুকটোত বেছি মানুহ নাথাকে তহঁত ক'ত আছিলি আমি ষ্টেডিয়ামত আছিলোঁ বহুত মানুহ মৰিল চাগে ন নাজানো কিন্তু বোমৰ শব্দটো শুনি বেছ ডাঙৰ যেন লাগে কোনে দিছিল নো বোমাটো সেইটো মই কেনেকৈ জানিম বোম ফুটাৰ লগে লগে গম নাপায় নহয় কোনে দিছিল দাদা তই আজিকালি সোনকালে ঘৰ মাৰিবি দেই যিহে দিন কাল হ'ব হ'ব দে কামত থাকিব লাগে যা পানী গিলাচ আন নাই নাই তুমি চিন্তাই নকৰিবা মই ষ্টেচনৰ ফালে নাযাওঁৱেই কি বজাৰত বজাৰত আকৌ কিয় মোৰ হাতত এপইচাও নাই মই তোমাক কৈছো নহয় তুমি চিন্তা নকৰিবা মই ভিৰ থকা ঠাইলৈ একেবাৰেই নাযাওঁ হা অঁ মা শুনাচোন পাৰিলে তুমি কাৰোবাৰ হাতত দুশ তিনিশমান টকা দি পঠিয়াবাচোন অঁ মোৰ হাতত অকণমানো পইচা নাই ফোন কৰিবলৈও নাই অঁ চাকৰিটোত ধীৰেন্দাই প্ৰায়ে মাতি আছে আৰু মই গৈও আছোঁ সেইদিনা আকৌ এজন মানুহৰ লগতো মোক চিনাকি কৰাই দিছে চাকৰিটো দুই এদিনতে হ'ব যেন পাইছোঁ অ' মা মই বেছি দেৰি আৰু কথা নাপাতোঁ শুনাচোন অহা দেওবাৰে তুমি খুৰীহঁতৰ ঘৰত ঠিক ইমানমান সময়তে বহি থাকিবা সদায় সদায় মাতি দিবলৈ বেয়া লাগে নহয় অঁ ঠিক আছে দেউতা আৰু ভাইটিহঁতৰ ভালনে আছোঁ আছোঁ ঠিক আছে মই এতিয়া ৰাখোঁ থাকিবা কিন্তু নাপাহৰিবা আৰু মই শুনা পইচাখিনি সোনকালে দি পঠিয়াবা দেই অঁ ঠিক আছে থৈছোঁ কিমান হ'ল বাৰ টকা মোৰ নামতে লিখি থবা একেলগে দি দিম আপোনাৰ আগৰে ষাঠি টকা আছেই আৰু দি দিম নহয় দিব গম পাইছোঁ এবাৰ মালিকক কৈ দিলে ভাল হয় নেকি ঠিক আছে তেখেত ক'ত আছে বাহিৰতে আছে মই কৈ দিছোঁ দেই নহয় মানে দুই এদিনতে মোৰ চাকৰিটো হোৱা কথা আছে আৰু তেতিয়া আপোনালোকৰ পিচিঅ'ৰ বাকীখিনি মাৰি দিম আপুনি প্লিজ ৰমেনক এবাৰ কওক না হ'ব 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 দিয়া হ'ব দিয়া ৰমেন অঁ দাদা লিলি লিলি লিখি দিয়ক হ'ব দাদা মই আপোনালোকৰ পিচিঅ'ৰ পৰা প্ৰায়ে ফোন কৰোঁ ৰমেনে সকলো জানে আচ্ছা থেংক ইউ হ'ব দিয়া আহোঁ দেই আহিছোঁ এই পিছুৱা মালিক কি অকল তই মই নহয় হে তাই যে অকল তোক সুধিলে মোকো ধৰিব পাৰিলেহেঁতেন বাকী নিদিলে কিন্তু ছাৰৰ পৰা কাটিম কৰিছোঁ আপে তপন তই ইমান জ্বলিছ কিয় জ্বলা কথা নহয় আৰু অমুকাই ছোৱালীৰ কাৰণে নজ্বলে বুজিছ বিজনেছ বেয়া কাৰণে কৈছোঁ তাই যেনেকৈ মিঠা মিঠা কথা কৈ বাকী বহাই গৈছে নহয় কিয় এইবাৰ দেখোন পিছুৱাৰ বিল দিবলৈ সেই মণ্ডলদাৰ দোকানৰ পৰা দুহেজাৰ টকা আনিছিলি তই নিজে আনিছিলি দেখোন মাৰিব পাৰিবি আৰে সেইবুলি তই কাষ্টমাৰক বেয়া ব্যৱহাৰ কৰিবি নেকি কাষ্টমাৰ কোন আমাৰ দেখোন বেছিভাগ টকা মদতেই যায় শুন যোৱা মাহত আমাৰ হাতলৈ আহিছিল ওঠৰশ টকা ঘৰ ভাড়া দিলোঁ তিনিশ পঞ্চাছ টকা হেই ৰমেনক তাক দিলোঁ চাৰিশ টকা থাকিল কিমান এহেজাৰ পঞ্চাছ টকা তাৰে নিলি দেখোন তই তিনিশ টকা তই লোৱা নাই পইচা আৰু হিচাপ তই ৰাখো নে মই ৰাখো মই দুশ টকাহে লৈছোঁ আৰু বাকী পাঁচশ টকা কিয় ৰাতিৰ কথাটোত দহ টকাকেহে দিয় খাৱ কিমান লোকেল মাছ গাহৰি এই টপিকটো ওলালে তহঁতে ইমানকৈ লাগি থাক হা তাতকৈ মোক একাউণ্টেণ্ট হিচাপে ৰাখিলে চব ঠিক হৈ যাব বেছি পইচা দিব নালাগে মাত্ৰ চাহৰ খৰচটো দিলে হৈ গ'ল হা নহয় বে ই বাৰু হিচাপ চিচাপত ধৰি থাকে সেইকাৰণে কয় পাটাৰ চিপত বিজনেছ কৰিব নাপায় বুলি পিছে বন্ধ কৰি দিম আৰে বাপ নমস্কাৰ মাফ কৰি দিবি তাইৰ কাৰণে ওলাল কথাটো তই তাইক যিমান বাকী দিয় দি থাক মোৰ ক'ব লগা একো নাই পাৰিলে পিছিয়ৰটোকে দি দে অঁ লাগিলে তাকো দি দিম যা আহি গ'ল সাধাৰণ মানুহখিনিক এতিয়া হাৰাশাস্তি কৰি মাৰিব চেকিঙৰ নামত বাটে পথে য'তে ত'তে মানুহবোৰক পাগল কৰি মাৰিব এতিয়া দুটামান সন্ত্ৰাসবাদীক ধৰিবলৈ দুহেজাৰ মিলিটাৰী
ধৰিব কিন্তু এটা কোনো আৰে আৰু মাজতে মোৰ আমি কৰাইটাৰ মাজতে কৰি আছে মই এটা কথা বুজি নাপাও এই সন্ত্ৰাসবাদীবোৰে কি বিচাৰে কি ভাবে জোৱাকালি যে বজাৰত বমটো ফুটালে এটা সাধাৰণ হাক পাচলি বেপাৰী আৰু আমাৰ মদন মেকানিক মৰিলে মদনৰ ঘৈণীয়েক বুলি এতিয়ালৈকে হুচেই নাই বেচেৰি মাত্ৰ সাত মাহ মানে হৈছিল বিয়া হোৱা তাকেইতো সিহঁতবোৰে বাৰু কি দুখ কৰিছিল তই এটা কথা মন কৰিবিচোন সিহঁতৰ টাৰ্গেটবোৰ আমাৰ নিচিনা সাধাৰণ শ্ৰেণীটোহে যি কোনোমতে পেটে ভাতে খাই জীয়াই আছে এই ৰাইজৰ টকা খাই খাই ধনী হোৱাবোৰ ভণ্ড নেতাবোৰ সিহঁতৰ চকুত নপৰে সিহঁতে মাৰিব সৰু সৰু পালি নেতাবোৰ স্কুলৰ ল'ৰা ছোৱালীবোৰ এয়া সিহঁতৰ বিপ্লৱ সঁচা কথা ক'বলৈ গ'লে ইটছ এ কাইণ্ড অফ বিজনেছ আ গ্ৰেট ডিল কেইটামান মাষ্টাৰ মাইণ্ডে সিহঁতৰ এমপ্লয়ীবোৰক হাতত বন্দুক বাৰুদ দি বজাৰত এৰি দিছে এই বিজনেছৰ প্ৰধান আহিলা হ'ল ভয় সন্ত্ৰাস আমাৰ দৰে সাধাৰণ মানুহবিলাকক ভয় খুৱাবলৈ মাজে মাজে দুই এটা বোমা ফুটালে হ'ল গুলিয়া গুলি কৰিলে হ'ল দেশ প্ৰেমৰ এডভাৰটাইজ দি সন্ত্ৰাসবাদৰ বিজনেছ ঠিকেইতো কৰিছে কিবা এটা ইচ্যু উলিয়াই তাৰপিছতে লাগি আছে আমাৰ নিচিনাকৈ একো নকৰাকৈ পৃথিৱীৰ বুজা হৈ বহি থকা নাই নহয় হহুৱাব পৰা নাই কন্দুৱাবতো পাৰিছে ময়ো সুবিধা পালে সেইটোতে জইন কৰিম এই মোক লাগে এইফালে এক লাখ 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 আৰু মই দেখিছোঁ আৰু তহঁতৰ নিচিনা ভাল মানুহত থাকিলে মোৰ আশাবোৰ আশা হৈ থাকে তোৰ ফাল্টু কথা পাতিছোঁ চাওক আগৰ পৰা আঁতৰ ব্যুটিফুল ভেরি ব্যুটিফুল কণা মানুহটোৰ চকু চাপ মাৰি ধৰিব তাকেইতো দেৰি কৰিলে কিন্তু বিপদ আছে হয় মানক তই সোনকালে কৈ দে বেলেগে কিন্তু ৰৈ ৰৈ নাথাকে পিছত পস্তাবি কিন্তু এই সময় হৰ সময়ত ভণ্টি নয়ন ক'তো নয়নদা বাইদেউহঁতক লৈ অলপ ওলাই গৈছে আহিবই খুৰা দেউতা কেনে অলপ ভাল পাইছেনে কালি ৰাতি বৰ বেছি হৈ গৈছিল দাদাই ডক্টৰানী ইনজেকশ্যন এটা দিয়াতহে টোপনি গৈছে এতিয়াও উঠাই নাই তোমালোক বহা মই মাক মাতি দিওঁ ৰাতি এনেকুৱা এটা হৈছে কি তোমাক খবৰ এটা দিব পাৰে অঁ কেতিয়াবা আহিলা নেকি নাই এই মাত্ৰহে খুৰাৰ অৱস্থাটোৰ কথা গম পাইছাই আজি পাঁচ বছৰৰ পৰাতো এনেকৈয়ে বিচনাত পৰি আছে নয়নৰো একো এটা নহ'ল ইহঁত কেইজনী এজনীকো উলিয়াই দিব পৰা নাই তাক ক'লেতো সি কাণ সাৰেই নকৰে তোমালোকে চাবাচোন মোৰ বেছি এটা আশা কৰা নাই ল'ৰাটো ভাল হ'লেই হ'ল মানুহজনে যদি এজনে যিকোনো সংসাৰখন চাই যাব পাৰে আচল কথাটো মই ঘৰত কোৱাই নাই দেউতা আৰু বেছিদিন জীয়াই নাথাকে ডাক্তৰে কৈছে তই বেছি চিন্তা নকৰিবি আমি সব আছে তোর লগত নয়নদা মানব দা ইমান মন ধন যে মারি বহি আছে ব্যাপারটো কি হে নয়নর দেউতাকৰ অৱস্থা ইমান ভাল নহয় আহা হারে আল্লাহ এই কথাটো শুনি বৰ দুখ পালো নহয় যোৱা বছৰ মোৰ আব্বাৰ ইন্তেকাল হল নহয় মাত্ৰ দুই সপ্তাহৰ জ্বৰহে এই চৰৰ পৰা নাও দি আনি
ঠেলা দি বার বান্ধি কত কষ্ট করে যে ডাক্তারখানা লই গেলু কিন্তু কি হব মানুষ যে রাস্তা দিয়ে খতম মানবদা তপন দা আহা নাই নাকি নাই কি হল যে রাস্তায় দুবার কো তপন দাক বিচারি আইছিল বাহ নাখাও কিয় মাতিছিল কি হল একো নগল যে নহলে মই যাওঁ দাদাক আমি মারি পেলাও মার্ডার করে দিও কি তুমি কি বকিছ আর তো এইবুর কবলে মোক ইয়ালে মাতিছিলি ইয়াতে কাবড় উঠবে সব সেলা ঘৈণীয়েকর কথা মতে চলে তার মনত আমি এতিয়া এই লেঠু সিঙা বেঙেনা আরে দেউতাই মাটি সম্পত্তি করে থই গেছে ই অকলে এস করলে নহব নয় আমার তো সমানে রাইট আছে নবায় তো কাজিয়া করে করে মোক ঘরের পর খেদিলে এতিয়া তোকো ঘরের পর বাহির করে গোটে সম্পত্তি অকলে হরপ করার ধান্দা বুঝছ নাই আরে এইবর কথাই মই দাদাক কলে দেউতার কথা কই মুখ সেন্টিমেন্ট ড্র করিব খুজে নাই মোর লগত সেইবিলাক নেই চলে আজি দেউতা জিয়াই থকা হলে আমাকো তো সমানে সম্পত্তির ভাগ দিলে হেতেন মুঠতে সি জিয়াই থাকি কোনো লাভ নাই লাভ নাই এই শুনি যা সেইবোৰ সব নিচাত বকিছিল নিচা ফাটিলে সব ঠিক হয়ে যাব চিন্তা নকৰিবি চাওঁ চিগাৰেটো দে নহয় তাক মই জানো তো তাক বুজিবলৈ বিৰাট দিগদাৰ কেতিয়াবা সৰু কাম এটা কৰিব নোৱাৰে আৰু কেতিয়াবা দেখি না ভূত না চুত কাম এটা কৰি বহি আছে যিটো তই বা মই একো কল্পনাই কৰিব নোৱাৰো এইবোৰ সব জনসংখ্যা বিস্ফোৰণৰ ফল দেউতাই যদি দেয়াৰ কথা মাটি সলনি ছবিঘামান মাটি থৈ গ'লহেঁতেন তেতিয়া দুবিঘা দুবিঘা কৈ মাটিও পালিহেঁতেন আৰু এনেকুৱা পৰিস্থিতিও নহ'লহেঁতেন শুনিছ নাই দেয়াৰ কথা মাটি ককাই ভাই তিনিজন কোনে চাব কোনে খাব এক্সেক্টলি ঠিক কৈছ তই অভাৱেই মানুহৰ স্বভাৱ নষ্ট কৰে বুজিছ আৰু এই অভাৱৰ প্ৰতিফলন ধীৰাজদা নাই নাই মই কিবা এটা কৰিব লাগিব কি কৰিবি ক'ব নোৱাৰো কি কৰোঁ পাতকে চুৰ কৰোঁ নেকি চাহপাত চুৰ কৰিবি ঐ অকণ শুনিছ আবে তই ধীৰাজৰ শাৰীত আহি গলি বে সি মাৰ্ডাৰ কৰা প্লেন কৰিছে তই চাহপাত চুৰ কৰা প্লেন কৰিছ তহঁতে মোৰ কণ্ডিশ্যনটো বুজা নাই ঘৰখন বচাবলৈ হ'লে মই এতিয়াই কিবা এটা কৰিব লাগিব সেইকাৰণে তই হ'বলা পাতৰ ধান্দা কৰিবি আবে তাতকৈ দুই নম্বৰী কাঠৰ ধান্দা নকৰ কিয় ধৰা নপৰিলে তোৰ বঢ়িয়া ধৰা পৰিলেও চিন্তা নাই আবে জেলত থকা খোৱা চব ফ্ৰী আবে কুলি নিচিনা এখন দোকান খোল পুলিচক ফিটিং দে মদ বিক্ৰী কৰ নিজৰ কোটাটো ফ্ৰী হৈ যাব বে তই আৰু এটা কাম কৰিব পাৰ দেখোন ৰাস্তাত বাঁহ এডাল পেলাই দে আৰু পাঁচ টকা তুলি দে ওপৰতে গৈছে বুজা নাই বে চেক গেট টকাই টকা কিন্তু ওপৰত তোৰ ফিটিং লাগিব তাতকৈ লৈ আছে কি যদি পাইপ লাইন ফুটাব পাৰিলোহেঁতেন নহয় কিন্তু চালে ইয়াত কয়লাও নাই তেলো নাই দুই নম্বৰী কৰা কোনো স্কোপে নাই বে এই চব বাদ দে বাদ দে এই তই দল এটা বনাই লওঁ লিডাৰ বনি যা ষ্টুডেণ্ট লিডাৰ যদি হ'ব পাৰ নহয় টকা পইচা গাড়ী গুড়া মান সন্মান একোৰে অভাৱ নহয় এই বুঢ়া বয়সত ষ্টুডেণ্ট লিডাৰ কিয় লগ এডমিশ্যন ল'লে হৈ গ'ল অ বুঢ়বক লগ কলেজখন ক'ত আছে ইয়াত হ'বে
লো কলেজ নাই কয়লা নাই পাইপলাইন নাই কি জাগাত যে জন্ম ললু এই তু প্ল্যান তুই বুঢ়ে প্ল্যান তা হেতুকে ফাইনাল কর পাতকে সুর কর পাত সুর কর আর পাক্কা সুর বনি যা তই পারিবি এই ইয়ার মাথা আছে ই পারিব ই পুরা পারিব ই চুপ চুপ থাক আরে ঠাট্টা করিব আইছ হ্যাঁ ঠাট্টা করিব আইছ ওই সহায় করিব নোয়ার যদি নালাগে করিব নালাগে ধরন দিছা বন্ধু কিন্তু কেপ কেপাই কেপ কেপাই না থাকিবি বন্ধু শালা বন্ধু কৃষ্ণ পাব আইছে ওই তোর যদি এটা দাদা আনতা দাদা মার্ডার করিব বলি কয় তোর কেন কো লাগিব হ্যাঁ তোর কেন কো লাগিব কিন্তু মুর মুর দাদাই কইছে বুড়া দাই বন্ধু সরি ভাই ধেমালিয়ে কৰিছিল তো ইমান সিরিয়াস হৈ গলে সকল কথা ধেমাল নহয় তো ঠিকই কৈছ তপন তোর অবস্থাটো মই বুজি পাইছো কারণ মোৰ প্ৰায় একেই অৱস্থা সেইকাৰণে তোমাৰ ইয়ালৈ আহোঁ পানীৰ বিষাই নিজক পাহৰি থাকিবলৈ যত্ন কৰোঁ ফুটি কৰোঁ তই খং কৰিছ মোৰ খং উঠে চলা আজিলৈকে মেঘালীক এটা কথা ক'ব পৰা নাই ঘৰত একো এটা কৰিব পৰা নাই কি আছে মোৰ কি কি আছে মন যায় বহুত মন যায় যেনেকে নহওক বহুত পইচা ঘটিবলৈ মন যায় কিন্তু কৰিব পৰা নাই মাঝে মাঝে ভাবো যদি কেতিয়াবা মনটো কন্ট্ৰলৰ বাহিৰ হৈ যায় তই বেয়া নাপাবি দেই অকণ আৰু মোৰ কথা একো নধৰিবি দেই দাদাৰ একো নাই চব ঠিক হৈ যাব আমিবোৰ আছো নহয় ওই কুকুরা পালি সালা গাড়ি চালাবে নাই খেলা চালাবে ওই কি করলি তুই হ্যাঁ কি করে তুই মানব নে কি মক্কেল রুই আছে নেকি মানব নাই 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 আহিব নহয় আহিব লাগে নাহিলে তই যাবি আজি দিনৰ 10 বজাত তাক ষ্টেডিয়ামত থাকিবলৈ কবি নহলে দিগদাৰ আছে তহতৰ ৰাতাই কেতাকে গুলিয়াই ঠুকি দিম বহুত তেল মাৰিছে হা বহুত তেল মাৰিছে মই কে মাফ খুজিম মই ভুল কৰা নাই সা তাৰ লগত ফেমাই বুলি গৈ আমাৰ একো লাভ নাই তার মেন পাওয়ার মানি পাওয়ার আর্ম সব আছে আমার কি আছে আরে পুলিশের পর মিনিস্টার লোকের সব ফিটিং তার সা বাতর কসু গাত ঘহি একো লাভ নাই হিতে দাদাগিরি করে ভাল পায় কুল থে বলে দেনা এ আমি তার পানি খাওয়া পকেট বিধরা নাই নয় তার আমার উপর কি হয় দাদাগিরি এই তো মুটল ন করিবি তো মন মন থাকছুন হিত মগজ নসলে আঙ্গুলি হে চলে কে দিন টিকিবি হবে তা তা আর আঙ্গুলি বিরাট দূর সালা সালা কপালা টুকুড়ে তেমনা ভাই কই দিলে সে বলি মতো মাপ খুঁজবি নাকি নুখোঁজো তই নুবুঝো কিয় আমি তো তোর শত্রু নহয় আমি তো তোর বেয়া চিন্তা নকরো মিশাতে সেই পাবত গজাবিলাকর লাগি নলবি হলে হল তাতে কি ওই শুন বেশি টেপ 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 করে না থাক ই নয় না ঠিকই কইছে ভাই সারেন্ডার কর নহলে দম তো আমিহে খাব লাগিব এ এ আহি পালেহি ওই মানব তুই কি কথা কন ওই নয় ওই এক বুঝাছুন মানব তুই সারেন্ডার করবি দে আদর আদর হে হে এটা
যদি জিয়াই থাকিবলৈ মন আছে মোক মাফ কৰিছ বেছি কৰিবি জোতা চেলেকাই দিম তোক এইটো দেখিছ লাও খোলা উপায় দিম মাফ কৰি দিবি ভুল হৈ গ'ল চাবাছ যা চিনাকি ল'ৰা বুলি এৰি দিলো আজিৰ পৰা মোৰ সন্মুখলৈ আহিবি খালাছ হৈ যাবি ঐ তহঁতে শুনিছ তো আজি দুদিন হ'ল মানৱ আমাৰ ওচৰলৈ অহা নাই মন কৰিছন নাই সি অহাটো স্বাভাৱিক আমাৰ আগতে তাক কিমানকৈ মাৰপিট কৰিলে অথচ আমি বন্ধু হৈ নীলাজৰ দৰে মুখ মিলি চাই থাকিলোঁ কাইলৈ তেনেকুৱা এটা ঘটনা তোৰ বা মোৰ লগতো হ'ব পাৰে কিবা কৰিব পাৰিবি নোৱাৰ কাৰণ তাৰ লগত ফেৰ মাৰিবলৈ আমাৰ সম্বল নাই অকণ্ডা বাপৰে কি হ'ল একেবাৰে মন চন মাৰি আছে দেখোন মই মানে আপোনাক লগ পাবলৈকে আহিছো ৰমেনে আপুনি ইয়াত আছে বুলিয়েই ক'লে মোৰ কিন্তু লাজেই লাগিছে পাই নহয় মানে ইমান দিন হ'ল বাকীখিনিও দিব পৰা নাই সেইকাৰণেহে সেইটোনো কি ডাঙৰ কথা এদিন দিবাই নহয় অ' অকণ্ডা মোৰ চাকৰিটো দুই এদিনতে হ'বই আৰু তেতিয়া আপোনাক চব ধাৰ মাৰি দিম হা প্লিজ বেয়া নাপাব এ নাই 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 মইনো তোমাক কেতিয়া বেয়া পালোঁ কি পাগল হ'লেহে হ'ব তোমাৰ যেতিয়াই মন যায় তেতিয়াই ফোন কৰিবা খালি আমাৰ সেই ৰমেনক গৈ ক'বা আমাৰ অকণ্ডাই কৈছে বুলি দেই অ' অকণ্ডা ৰমেনক এবাৰ কৈ দিয়ক না মই ক'লে বিশ্বাসেই নকৰে আৰু এছটিডি এটাও কৰিব আছে চোৱা কৰাগৈ ৰমেনক মোৰ কথা ক'বাগৈ থেংক ইউ বহক বল মানৱতা পাওঁ আমি তাক জোৰ কৰি বিশ্বৰচলৈ লৈ গৈছিলোঁ সি ফটকে নাহিব মদ ভাং জুৱা খেলাহে কাম দিনটো তলৰ তলৰকৈ ঘূৰি ফুৰিব নিজৰতো মান সন্মান নাইয়ে ঘৰখনৰ মান সন্মান নাইকিয়া কৰি দিয়ে এতিয়াও গাত হুঁচ নাহিল বাপেকৰ মূৰটো খাইহে তাৰ হেঁপাহ পলাব এইটো বয়সত বাপেকটো আৰু কিমান সহ্য কৰিব ডেকা ডেকা ল'ৰা এনেকৈনো ঘৰখনত বহি বহি খাব লাগেনে মদ খাই দলঙত পৰি হাত মুখ ঠেলি আহিছে কৈছেহে নে ক'ৰবাত মাৰপিট কৰি অকিল খাই আহিছে কোনে জানে হেৰ তাতকৈ মৰি নাথাকিলি কিয় লাজমান কিবা থাকিলেহে আৰু কৈফিয়াত কি নাচাবা খোৱা ওলালে নহয় আজি বা কত কি কৰি আহা
Yang sama lagi, lagi lagi tengah di belakang. Ja, tapi tuan aku kong kele kuri so. Wow, wow, jaja. Tuh, tiap maaf kau aneh bondo. Bondo, bondo, bondo tuh dikhil nahai. Nahai mana? Tuan aku bul bujisa. Tuh teh jadi muka bondo tuan itu leh ten. Teh kita tuh ya, amar dore oh kayak apa sih itu kerbaikir? Eku kuri bondo leh ten. Aku khawatir tuh amar mono tuh bor duduk dise. After all, ini bondo kau surat sob kabu be. Atau tuh nasa nama kita ini kena kayak asu. Oi, tuan emak marau, pito, soriau, zii kau kau. কিন্তু সম্পর্ক নাই বুলি নকবি আমি মানিছো মানিছো আমাৰ দুখ আছে আৰু তোৰো আমাৰ ওপৰত খংকৰা সম্পূৰ্ণ অধিকাৰ আছে ঘটনাটো মনত পৰিলে মানে জকে হিজিৰা হিজাই যেন লাগে আৰু হেই কাৰণে কিন্তু লাততে তোৰ চলে আমি হনে আৰু তই যদি আজি আমাক maaf নকৰ মই নিজকে maaf কৰিব নোৱাৰি অ মই গাঁৱলৈ গুচি যাম বন্ধুই নাই যেতিয়া থাকি কি লাভ হ'ব হ'ব বেছি ইমোশনাল হৈ ৰখাব নালাগে তই হসাই আমাক maaf কৰিছ হা বুজি মই পাও মাষ্টৰ বুদেক যে খংহে উঠে ইউ আর গ্রেট ইয়া ঐ হুন আজি মোৰ ফালৰ পৰা স্পেশাল পাৰ্টি জে জেগাত লাজ পাইছো বুঝছ বহুত লাজ পাইছো তুক যে আমি একো সহায় কৰিব নোৱাৰিলো বহুত দুখ থাকি গল চালা একো কৰিব পালিকে কথা কৰিব নোৱাৰিলো আহা হেবৰ কথা আকো মনত না পেলাবিছন মনটো আকো বেহাই হ'ব খং উঠিব তাৰ বাহিৰে একো কৰিব নোৱাৰ পাহৰ যায়ব পাহৰ যাব বুলি ক'লে পাহৰিব পাৰি নেকি সালা কেদমান আগলকে আমাৰ আগত মুৰটল কৰি কথা কৈছিলে দে খুদ্ধাৰ নামত হাতত বন্দুক লৈ উত্তত বানু মাৰি ফুৰিছিলে মটখা মানুহ ধৰি ৰাস্তাত আঠু কৰহাই সালা যে নিজে মাল খাই ফিটিং হৈ থাকে লাইসেন্স পাইছে তো হাতত অপেন বন্দুক লৈ ঘূৰিবলে কোলা টকা আছে হাতত বন্দুক লৈ সবে টকা ঘূৰিব পাৰে দন্দি তাত কোনো বাহাদুৰ নাই মেৰুদণ্ড নথকা প্ৰাণীয়ে আও জীৱলৈ কিবা এটা পালে এনেকুৱাই কৰে মোৰ মন যায় এদিন তাক গোটেই চহৰখনত আঠু কঢ়াই লৈ ফুৰিবলৈ এই এইবোৰ সব কৰিব পাৰিবি যদি তোৰ হাতত টকা থাকে হা অ আমাক টকা লাগে বহুত টকা বহুত টকা মোক বহুত টকা লাগে ও বহুত টকা মা তোমাক কিন্তু গালি পাবলে নাপাহৰিবি দেই বহুত টকা হলে মমি তোক মই বহুত দামী দামী শাড়ী কিনি দিম যেতিয়া মোৰ টকা হ'ব আৰু এখন গাড়ীও কিনিম ভয় লাগিব মা দেউতাক কবি চিন্তা কৰিবলৈ হাক দিবি Everything will be all right. No problem. Everything will be all right. Yes, mon jai. Akahot sangpati ala hol aru khabo. Tomuk tu korim. Bhontik biya dim. Toka gotim. Gari kinim. Hera tu kami toka bisara dai na hoy. Mukhon ase buliye. Jihoke gile mukhonara bokbokai thakile hol. এইটো বয়সত মানুহজনে কম কষ্টখন পাইনে তাৰ কথাবোৰ শুনি দিন নাই ৰাতি নাই সময় নাই অসময় নাই খালি সেই বিষ পানী সোপা খাই খাই মন যায় খুৰী অ ৰাতিপুৱা আহিলাই নে তাক উলিয়াই নিবলৈ তোমাৰ হবলা নিচা ফাটিল নহয় মানে কালি ৰাতি নয়নৰ দেউতাক ঢুকাল হৈ গ'ল দেউতা নাই এতিয়াহে অনুভৱ কৰিছো দেউতাৰ অস্তিত্ব দেউতাৰ কোঠাটোত সোমালে খালি বিচনাখন দেখিলে মনটো কিবা হাহাকাৰ কৰি উঠেও কিবা যেন নাই অসুখত ভুগি মানুহটো বিচনাত পৰি থাকোঁতেও ভালেই আছিল অন্তত
মোটৰ ওপৰত হাত এখন আছিল বাতত ছায়া নামে তুমি পোহর দিয়া খাহনু বাড়ে মোর খোঁজর বাতত ছায়া নামে তুমি পোহর দিয়া খাহনু বাড়ে মন যায় মন যায় মন যায় সুকুত হব মন যায় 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 এই সাসুন সা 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 এই হিরো হিরোইন কি দেখছ আবে হিরো হিরোইন না হয় আমার এখন ভবিষ্যৎ বাপেকৰ কুলা বেকাৰ পাহাৰ ঐ তপন মুকু এখন বাবু বয়ক লাগে ঐ মুকু এখন বয়ক লাগে মুকু এখন বয়ক কানি দে না সা ঐ কলি মুক সা না লাগে এখন বয়ক কানি দে না ঐ বাবা বাংলাদেশী বুঝা নাই মই কি কৈ আছো আমাকে একটা বাবা বয়ক লাগে আরে আল্লাহ কত দিনৰ পৰা যে কৈ আছো মোৰ লগতে উল্টা পাল্টা কথা নকব মই বাংলাদেশী নহয় নহয় খাটি অসমীয়া আবে খাটি অসমীয়া কেমনে আপনি রেশন কার্ড আছে আমার আছে আসলতে আমার পরিয়াল মেম্বার হল সাতজন কিন্তু বুদ্ধি করি মে বারজনের নাম ঢুকাই রেশন কার্ড বানাইছো হে কবে কথা আছে আচ্ছা ভোটার লিস্টে আপনার নাম আছে এবার বুদ্ধি বলে কইছিল তাত গই দেখিলো নামই নাই কিন্তু তথাপি মই ভুবুত দিলু বেলেগর নামত এইটো তো ব্যাপার কিন্তু আমার আছে আর ওই ইলেকশন টাইমত আমাক ভোট দিবলৈ গাড়ি ভাড়া করে লৈ যায় হে ও নিমত লাগিব কারণ তহতে ভোট দেন হ্যাঁ ইফালে তো কাটাতে বেড় পার হয়ে আহি আছে মানুষ বাহি আছে ভোটও বাহি আছে এদিন তো এইখান তহতরে রাজ্য হব ইতিয়ারও আমি এবার পলাব লাগিব এই আবার আপনি আমার বাংলাদেশে বলে ইঙ্গিত করলেন দেখ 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 তা দম তো দেখ এই সাও তো পিঠ দাগ না সাও দেখা এই পিঠ পিঠ কি হয় দাগ না জানো কি হে কাটাতানোর বে পার হতে আসুরে নয় হয় না কো আসুরে না এইটু তো আসুরে কি মুশকিল হে খালি বার বার পেশাল পারে পেশাল পারে আমার পিঠে কই দাগ আছে দেন তো দেন তো কিছু পাইলে কই গলা কো শুন হইছিল যে ইমান দিন থাকে নাকি এতিয়া আসামিয়া হই গলি যা কই কলি এটা কথা শুনছুন এই তক তক পাহতর তাত মানে সীমা হিপারে আমার যে কিছুমান আছে লোক পাওনে নাই না আচ্ছা অকন্দা একটা কথা আমি বুঝা নাই কিনু ওই যে সীমার উপরে থাকে যে আপনাদের কয়জন ওরা যে দেশটা উদ্ধার করার কথা কয় আমি তো জানি এই দেশটা কয় বছর আগে বিবিসি দখলে ছিল আপনারা অনেক কষ্ট করে এই দেশটা উদ্ধার করলেন আচ্ছা এখন কথা হইলো এই দেশটা যে আবার আপনার উদ্ধার করার কথা কোন কার দখল দিয়ে উদ্ধার করার কথা কোন এই জিনিসটা তো বুঝলাম না একটু কথা ওখান কোনো ভাড়া বাসা নিয়ে তাহলে দিদি মগ ইটস ভেরি সিম্পল কি যে কোন আমি অসমীয়াবোৰ কিমান কৃতজ্ঞ জাতি জানো আমি কেতিয়াও কারো ধার না খাও এতিয়া চা এতিয়া তহতে আমার কাম করে আছো আর কেদিনমানের পিছত আমি তহতর কাম করি আরে আল্লাহ কি যে রঙ্গ করেন এই রঙ্গ করতে করতে দেখিবি আমার এই কলিমুদ্দিন মিয়াদিন
চিফ মিনিষ্টাৰ বনি গৈছে এই তেতা কিন্তু হেল্প কৰিবি ভাই দূৰ আপনা লগৰ কথা শুন থাকিলে মোৰ বিজনেছ চলিব হে খালি উল্টা পটা কথা কৈ খালি মাথা পৰি দিয়ে এদিন মন্ত্রী হবি আৰু ন আগে আসামটো স্বাধীন কৰি লক্ষণ তাৰ দেখা যাব খালি ফকৰা ফকৰা চাখা গলি ফকৰা ৰিলাক্স হৈ থাকিব আহিলি কৰি ভাই একটা চাই নি আও হারে আল্লাহ দূৰ ওই যে আরেকজন আছে ওই না তাতে বা কি হলবে ইমান গরম হয়ে আছে যে আচ্ছা না বেয়া খবর আছে বেয়া মানে ভালো তো কই পর মিস করিম ব্যাপারটা মুগর কোনে কব ওই তপন বেশি না খাবি দেখিছ না না তোর পেট লাইছে তোর পেট তো হসাই বাড়িছে এই ককায় বইয়ের কথাবিলা কিমান ধরে না থাকিবি মজুদাক বুঝাবি বুঝিব নিজৰ ভৰিত এদিন থিয় হৈ দেখো না সব ঠিক হৈ যাব ঐ মোক কিবা এটা কল না বেছি বেছি খাবি কম দিন থাকিবি তই কৈ পাই ফোন এটা কৰিবি দেই আমি কিন্তু পিছতে বহি থাকিম তহঁতক মই নাপাহৰো থৰু দিন আহিব মানৱ চাবি তোৰ মন যোৱা সব কাম তই কৰিব পাৰিবি ধৈৰ্য ধৰ আত্মবিশ্বাস নেহেৰুৱাবি তোক মাজে মাজে একদম মাষ্টৰৰ পুতেক যেন লাগি যায় অ খংটো অলপ কমা আৰু শুন মেঘালে সোনকালে মনৰ কথাটো কৈ দে নহ'লে চাবি পলম হৈ যাব মানে মই সেইফালে ভাড়া ঘৰ এটা লৈছো আজিকালি আপোনালোকৰ ফালে যোৱাই নহয় আপোনাক ইয়াতে পালোৱেই যেতিয়া প্লিজ লগ না তুমি পিছতে দিব পাৰিলাহেঁতেন কিন্তু আহোঁতে দেৰি হয় একদম সময় নাপাওঁ জানে অ মই চাকৰি এটা পালোঁ নহয় চাকৰি ক'ত প্ৰেছ এটাত কংগ্ৰেচুলেশ্যন থেংকস থেংক ইউ এতিয়া তেনেহ'লে তোমাৰ এই পিছলৈ অহা নহ'ব কি জানি ইচ নাহিম কিয় আকৌ আপোনাক ধাৰ মাৰিবলৈ বাকী আছে নহয় এতিয়াৰ পৰা মাহে মাহে দি যাম ঘূৰাই দিব নালাগে থাকিবা মই ভয়ে খাইছিলো দিম বাৰু ঘৰটোতো উলিয়াব পাৰি কি হল ইমান হেম্বেলি আহিলি যে মেঘালী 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 কি হল মাকৰ লগত এই মাত্ৰ বজাৰ দেখি আহিছোঁ খালি ছোৱালী কথা ছোৱালী কথা ও ৰাসন কি ভাবিছা পেলোৱা বল মন যায়
চকুত ভাঙি আছে নেকি মাকে গম পালে নেকি এই মাক কি বুঢ়া জন্ম লৈছিলে আবিছ নেকি অলরেডি এইটো বয়স পার কৰিছে গম পাবই জিয়েকৰ পাছত তোৰ নিচা ৰমিয় বুৰজে লাগি ফুৰিছে তাৰ পিছত অকল আমাৰ ইয়ে আছে বুলি আবিছ নেকি হে ৰঙে ৰূপে তেনে কোৱাজনী হৈ উঠিছে নহয় কোনে কত কেতিয়া থপিয়া লৈ যাব পাত্তাই নাপাবি ঐ মোৰ কথা শুন তই আজি এই কৈ দে পিছত পস্তাবি কিন্তু এনেকৈ চকুৱে চকুৱে কথা পাতি থাকিলে নহ'ব কৈ দিলোঁ ঐ আজি নয়নেও তাকে ফোন কৰিছে সুধিছে বাপুৰাই অকণমান আগবাঢ়িব পাৰিছে নাই নে বেঞ্চত বহি চাই চাই দিন নিয়াইছে নয়নে ফোন কৰিছিল নেকি অঁ কথাটো নয়নকে সুধিব লাগিব কিয় সঁচাকৈ ছোৱালীয়ে চকুৱে চকুৱে কথা পাতিব পাৰে নে কিয় তাইৰ চকুকেইটা দেখি মোৰ বুকুখন আজি শৃংকে গ'ল কিয়ল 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 শৃংকে গ'ল তাৰমানে তই ইয়াৰ নিচিনাকৈ হে নাই একো নাই কি হ'ল তহঁতক নকওঁ এই কোন শেৱালি শেৱালি হে শেৱালি আৰে ভাই তই প্ৰেম কৰ যি কৰ কৰি থাক তাত মোৰ মতলব নাই কিন্তু সেই আগতে তাইক পিছুৱে বাকীখিনি দিবলৈ কবি মোক লাগে এইফালে এক লাখ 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 আৰু তাৰপিছত ডাইৰেক্ট গৈ ভগৱানক সুধিম আটাইতকৈ ধুনীয়া ছোৱালীজনী কত জন্ম দি চক্কা ভগৱানেও এইবাৰ তাক বচাব নোৱাৰিব এই তই একো জবাব নিদিলি যে কি হয় ধেমালি কৰা বুলি ভাবিছ নেকি সিহঁত দুইটাই ৰাজভোগ খাব আৰু আমি দুইটাই ফটা পাতবিলাক চেলেকিব লাগিব নহয় নহ'ব নহ'ব হয় মাটি তিনি ভাগ কৰ নহ'লে বেচ নহ'লে পইচা দে ভাই চিধা শুনিছেনে নাই আৰু যদি কিবা গড়বড় কৰে এনেকে মৰিম এনেকে মৰিম মই নিজে চিনি নাপাম কাৰ ইমোশ্যনেলি ব্লেকমেইল কৰে চেণ্টিমেণ্ট চেণ্টিমেণ্ট খেলে তই মোৰ লগত থাক যদি থাক আৰু যদি নাথাক আই ডোণ্ট কেয়াৰ তই তোৰ ভাগ পাই যাবি যা পাই যাবি যা উৰা ভাগ পাই যাবি ঠিক আছে তোৰ কথামতে আমি যেনিবা চাহপাত অলপ চুৰ কৰিলোঁ হাতলৈ টকা অলপো আহিল কিন্তু কিমান দিনলৈ এইটো আল্টিমেট চলিউশ্যন হয় জানো নহ'লে মই কি কৰিম ক কি কৰিম চুৰি ডকাইতি যেনেকৈয়ে নহওক অলপ টকা গোটাই মাজুতাক মই দিবই লাগিব মই জানো তাৰ বাদে আনৰ পৰা একোৱে নাই আৰু সি যদিও নিচাত খং কৰিছে সি বৰ জেদি সি যদি সঁচাই ডাঙৰ তাক নাই নাই মই যিকোনো প্ৰকাৰে ঘৰখন বচাবই লাগিব তই টকাহে দিব লাগে আমি এইবিলাক ভাল ৰাস্তা এটা ভাবোঁ দে আৰু তই নাভাবিবি 2000 টকা পালেই চব ঠিক হৈ যাব কুকুৰৰ নেজ তাকেইতো ভাবিছোঁ এটলিষ্ট টকাখিনি পালেতো তাৰ মুখৰ মাত বন্ধ হ'ব এইকেইদিন যেনেকৈ দাদাবোৰৰ লগত কাজিয়া কৰি আছে নহয় যিকোনো অঘটন ঘটি যাব পাৰে ঐ মই যি দেখিছোঁ তহঁতেও দেখিছনে অঁ বৰ হাঁহি ধেমালি কৰি আহিছে দেখোন বেচটো কি বে তাল মেক কুচ কালা যেন লাগিছে দেই কেছ গড়বড় ল'ৰাটো কোন হ'ব পাৰে ক্লাছমেট নহয়
হব যদি নহয় তেতিয়া হলে উছৰে আছে নেকি হব নহব তো পাৰে বয়ফ্ৰেণ্ড হব পাৰে নহব তো পাৰে এ লাভাৰ হব পাৰে নহব পাৰে যদি হয় দাদা তো মাতিছিলি বসুন কি হল বনা তুমি জানো মই বহুত হেৰুৱাইছো আৰু হেৰুৱাব নখোজো সেই কাৰণে ভাবিছো সাইবাৰ কাফে এখনকে খুলো নেকি আমাৰ ইয়াতনো কেইখন আছে খুলাক তই কিবা এটা কৰিলে মা আৰু দেউতাই মনত বৰ শান্তি পাব কিন্তু টকা বহুত লাগে নহয় চকী টেবুল কম্পিউটাৰ ঘৰ চালামি কমে দুই তিন লাখ টকা লাগে প্ৰথমতে সেইকাৰণে ভাবিছো এক লাখমান টকাৰে সৰুকে কিবা এটা আৰম্ভ কৰোঁ নেকি ঐ মমি তই দেউতাক ক'ব পাৰিবি শেষবাৰ কাৰণে এক লাখমান টকা ক'ৰবাৰ পৰা যোগাৰ কৰি দিবলৈ তই নিজেই নকও কিয় মই দেউতাক ফেচ কৰিব নোখোজো আৰু তাৰ গ'লে অলপ চিৰিয়াছলিও ল'ব দেউতাইতো মোক সদায় অপদাৰ্থ বুলিয়েই ভাবে মই কথাটো নিয়াম বাৰু কিন্তু অকল ক'লেই নহ'ব দেউতাক মোৰ কণ্ডিশ্যনটো বুজাই ক'ব লাগিব মই কিবা এটা কৰিব খোজো মোক মোক এটা পৰিচয় লাগে নহ'লে মোৰ জীৱনৰ গ্ৰাফডালে চেঞ্জ হৈ যাব মই জানো দেউতা নাই কিন্তু চেষ্টা কৰিলে হয়তো ক'ৰবাৰ পৰা মেনেজ কৰি দিব পাৰিব চাম মই কিন্তু তোৰ ওপৰতে ডিপেণ্ড কৰি আছো যিবা এটা ভৰসা আছিল সেইটো গ'ল আৰু কোনো ৰাস্তা নাই কথাটো কি আছে শুনি নকওঁ কিয় দেউতাক ক'লো চাইবাৰ কাফে এখন খুলিম এক লাখ টকা এটা যোগাৰ কৰি দিবলৈ দেউতাই ক'লে ছমাহ পিছতে পাবি বোলে ছমাহ পিছত দেউতা ৰিটায়াৰ হ'ব কাফেখন খুলিব পাৰিলে মেঘালীকো মনৰ কথাবিলাক ক'ম বুলি ভাবিছোঁ নিজৰ বুলিবলৈতো কিবা এটা পৰিচয় লাগিব একদম মাথাই কাম কৰা নাই বে কি মানৱ দা আজকে আপুনি এটা গোৱিনভাৱে কথা কৈছিল যে আর কদিন ধরে আমি লক্ষ্য করতেছি আপনি আমার সাথে বাংলা ভাষায় কথা বলেন না কিছু প্রবলেম আছে নাকি এটা না হয় প্রবলেম বহুত আচ্ছা গলি তোর দোকানখন কেনে খুললি কত পয়সা পালি এ হেগলে বহুত কথা ফার্স্ট অফ অল আমি এ ইন্দাদ নিসনা হোটেল বই আছিল একদিন একজন কাস্টমার আইসা আমাকে রিক্সা চালাবার কথা কয় কয়দিন রিক্সা চালাইলাম গায়ের বীজ বেদ না হারি আল্লাহ মানুষের কেস কেস ফেস ফেস ভালো লাগে না দূর বা দিলাম তার কদিন পরে ওই বারে নিয়া সবজি বিক্রি করলাম আলু পটল বেগুন আর কি পোষায় না ওই ডাবার দিলাম কয়টা তেহা জোগাড় করে এই ছোট মোটো হোটেলে ব্যবসা আরম্ভ করলাম তারপরে তো দেখতেছেন এই অবস্থায় এসে দাঁড়াইলাম বুঝছেন আল্লাহর উপরে বিশ্বাস রাখুন বিশ্বাস অফিসৰ পৰা আহিলা অ আজি অলপ সোনকালে আহিলো পিছে আপুনি মই মই ঘৰৰ পৰা আহিলো নাই পিছৰ পৰা আহিলো নাই নাই ঘৰৰ পৰা আহিলো মই যাওঁ মানুহে গম পাই যাব কি কি গম পাই যাব আমাৰ যে পাতিবলৈ কথা নাই কিবা এটা কোৱা অ' চৰি চৰি কওক
না না একো নাই ঠিকই আছে আসলে মই তোমাক হেটুকে কম বলি ভাবিছিল তুমি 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 বলি কবা আপুনি বলি কলা কিবা সেই দূর দূর লাগে দূর ঠিক আছে তুমি বলি কও হব বলা উফ উফ ভাগ লাগিছে ভাগ লাগিছে বলা না বহু বহিবা এই হ্যাঁ ঠান্ডা খাবা ঠান্ডা পারি সাম মুখন মেলা হ্যাঁ মেলা শুন খাইছা কি ঠান্ডা কেতিয়াবা মই বনোৱা চাহকাপ ভাল লগা বুলি কৈ পাইছা আজি একদম স্পেচিয়েল বনাইছো নোকোৱাকৈ কেনেকৈ থাকা চামৰুবা কবানে কি চাইছা रात सपननी भीगी चांदनी तीसरा कोई दूर तक नहीं इसके आगे हम और क्या कहें जानम समझा करो गुटेगल गोल्ली
এটা লড়া আৰু এজনী ছোৱালী একেটা ৰুমতে এঘণ্টা আজি গধূলি জানম সমঝা কৰো এয়াই তোৰ প্ৰেম হা নে টাইম পাছ কৰি আছ নাজানো ভাই নাজানো এই আজি ইমান দিনে লাইফ তুলৈ বহুত সিরিয়াস হৈ আছিলোঁ কিন্তু আজি এটা কথাই উপলব্ধি কৰিলোঁ যে আমি দুদিনৰ বাবে আহিছোঁ আৰু দুদিনৰ পিছত গুচি যাম তয়ো যাবি আৰু সিও যাব গতিকে সব এনজয় কৰিব লাগে ঔৰা ঔৰা শুনিলা সেইকাৰণে আজিকালি তাৰ আমাৰ লগত টাইম নাই সেইজনীৰ লগত টেক ইট ইজি ইয়াৰ টেক ইট ইজি এই তহঁত দুটাৰ সেই গহীন গহীন মুখ কিখন দেখি এই তাৰ তাৰ মানৱৰ মানৱৰ সেই মোৰো মন যায় আৰু ইয়াৰ অঁ তোৰ তোৰ সেই ককায়েৰে ককায়েৰক মাৰিব গতিকে কিবা এটা কৰিব লাগিব এইবোৰ কথা শুনি থকাতকৈ তাইৰ লগত বহি আকাশ তৰা ফুল এইবোৰৰ কথা পাতি থকাই ভাল হে শুনিছন নাই গতিকে সব এনজয় কৰিব লাগে এই তই আকৌ কি চিন্তা কৰি আছ ঐ ঐ মোক দেখিছন নাই তই তাইক কৈ দে চুপ থাক মেঘালী পুৰি থকা মোৰ ভাল পোৱা তোৰখিনিৰ লগত তুলনা নকৰিবি এনেই মাথা গৰম হৈ আছে জেগাই জেগাই ৰ লৰ চৰ নকৰিবি এই ৰাতিখন ইয়াত কি কৰি আছ হা নাই ছাৰ এনে এনে বহি আছো এনে বহি আছ কিহৰ প্লেনিং কৰিছ আৰু ক'ত বম দিবি তহঁতি হা তহঁতক বহুদিনৰ পৰা চাই আছো তেল ফাটিছে তহঁতৰ আপুনি এইবিলাক কি কৈছে আমিতো একোৱে কৰা চুপ থাক কথা ক'বলৈ আহিছ চেহেৰা চাতা হা তোক দেখিলে গম পাই তই জংঘলৰ পৰা ট্ৰেইনিং লৈ আহিছ চুলি চাতাৰ হা ঐ উঠা হাতক যা উঠা যা উঠা Yes, sir. সিহে তপনক বিচাৰি ফুৰে সম্পত্তি বেচিবলৈ লগ লয় এতিয়া যাওক সিয়ে লগৰ ল'ৰাৰ লগত বহি থাকিলে কথা পাতিলে উগ্ৰপন্থী হয় নেকি আমিতো তাত মদ ভাং খাই নাচি থকা নাই চাকৰি নাই বাকৰি নাই বিজনেছ কৰিবলৈ পইচা নাই কেনেকৈ দুপইচা ঘটিব পাৰি তাকেহে আলোচনা কৰি আছিলোঁ চবে আমাক বহি বহি খাই থকাহে দেখা পায় মনৰ ভিতৰত কি হৈ আছে কোনে উপলব্ধি কৰিছে যদি ঘৰৰ বাহিৰত কথা পাতি থাকিলে উগ্ৰপন্থী হয় অঁ মই উগ্ৰপন্থী আমাক পুলিচ আৰু আপোনালোকেই উগ্ৰপন্থী হ'বলৈ বাধ্য কৰিব
কিমান আশা কৰি তোক মই চহৰলৈ পঠিয়াইছিলোঁ ভাবিছিলোঁ পাঁচটা ল'ৰাৰ ভিতৰত তই পঢ়া শুনা কৰি মোৰ মান সন্মান ৰক্ষা কৰিবি মাটি বন্ধক দিওঁ তোক মই 15,000 টকা দিছিলোঁ তই কিবা পঢ়িবি বুলিহে আনিছিলি সেই কি কম্পিউটাৰ নে কি মই দেখোন পঢ়িছোঁৱেই তেতিয়াচোন কৈছিলি সেইটো পঢ়িলে চাকৰিৰ কোনো চিন্তাই নাই এতিয়া ক'ত চাকৰি পালি আকৌ সৌ দিনাখন ফোনৰ ঘৰ খুলিম বুলি টকা 10,000 আনিলি পিছিও বাপেকৰ মূৰটো কৰিব সব ফুটুকাৰ ফেন কত অধিকালৰাই ৰাস্তাই পদূলিয়ে কথা পাতি পাতি ঘূৰি ফুৰে পুলিচে আকৌ দন্তকে পায় মোৰ এই ফুটা কপাল এই বুঢ়া বয়সত খং খং লতি গতি হৈছেনে মোৰ দাদাইতো মোক খবৰ এটা কৰিব নগ'লে বৰং পৌকলৈ শহুৰেকৰ ঘৰত সোমাই থাকিলগৈ তাকো এতিয়া বৈ আহি কৈছে মই হেনো বেলেগকৈ থাকিব লাগে মই মই ঘৰত থাকে হেনো পুলিচ আহিব দাদাহঁতৰ মান সন্মানৰ কথা আছে মোকোতো দেউতাই কৈ গৈছে আৰু বোলে এক পইচাও নপঠায় আগৰ পইচাখিনিও বোলে এক মাহৰ ভিতৰতে ঘূৰাই দিব লাগে আমাৰ এই বুঢ়াটো বৰ একাচেকা এইবোৰ চব সেই পুলিচ অফিচাৰটোৰ কাৰণে হৈছে চব পিঠিত সন্ত্ৰাসবাদীৰ থাপ্পা এটা লগাই দিলে এতিয়াতো আমাক চবেই সন্দেহৰ চকুৰে চাব চালা চালা সঁচা উগ্ৰপন্থীবিলাকৰ চাহটোকে দেখা নাপায় এতিয়া ক'ৰবাত কিবা এটা হ'লে পুলিচে আমাকে ধৰিব আৰু চাকৰি এটা যদি পাওঁ পুলিচ ভেৰিফিকেশ্যনৰ মতে নেচেল আপনার মিস্টার আমাক উগ্রপন্থী খোঁজাইছে আমার জীবনত উগ্রপন্থী ডাক দিছে চাওক আমাক উগ্রপন্থী যেন লাগে নেকি উগ্রপন্থী আমি হ্যাঁ কক তই কৈছে আমাক এক্সট্ৰিমিষ্ট আজি আজি তোর ঘৈনে আর পুতেৰ ডিঙি দুটা কাটি তোর হাতত দি যাম ঐ তই চুপ কৰিবি কে খাপে তোর নেলু তেওঁক এৰি দিয়ক মই এওঁক বুজাম মই আপোনালোকক ৰিকুৱেষ্ট কৰিছো প্লিজ এৰি দিয়ক ঐ কিমান টকা তোমাৰ পাতাই কিমান টকা তোমাৰ পা ঘর চা ইয়ার ইয়ার ঘরটো চা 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 চল দামি ব্রেন খাইবে ই ঐ আর কি মানে জীবন ধ্বংস করছো বে আমাক এক্সট্রিমিস্ট সজাই তো প্রমোশন লাগে হ্যাঁ প্রমোশন লাগে আমি দিম তো প্রমোশন একদম উপরে দিম সালা শুনিছন না গে ঐ ঐ শুনিবলৈ কি আছে ইয়াক হা ইয়াক একে একে পাই পঠিয়াও নেকি হা ঐ অকণ তোক এইখন ভৰি ঘূৰি আছিল ন ঐ তপন ঐ চা যেনেকৈ আছে তেনেকৈ বহি থাক সি যেন নাভাবে আমি তাক ভয় কৰি আছো বুলি চাই থাক গুচি যাব বুলি মই ভবাই নাছিলো সিটো এটা ইচ্ছা কৰা হ'লে আমাক ধৰি নি হেপা পলুৱাই মাৰিব পাৰিলেহেঁতেন নহয় মোৰ কিন্তু সন্দেহত আছিল সি আচলতে আমাক সঁচাকৈ এক্সট্ৰিমিষ্ট বুলি ভাবিলে ৰাইট আগতে সি আমাক লাফাংগা বুলি ভাবিছিল এইবাৰ যে ঘৰতকৈ দম দি আহিলো তাৰ সুধিবলৈ সাহসেই নহ'ল
সঁচাকে সি আমাক হেবি বুলি ভাবিলে বে এতিয়া বুঝিছ নহয় এয়াই আমাৰ আইন কানুন ঐ শিকাই দে নাই অ সময় দিছিলি সাত দিন কিবা এটা ভাবিবলৈ ভাল ৰাস্তাৰে টকা ঘটাৰ কোনো এটা উপায় আমি চিন্তা কৰিব নোৱাৰিলো আজি মই তহঁতক সময় দিছো সাত দিন ভাব কি কৰিবি মই কিন্তু অলৰেডি এটা প্লেন কৰিছো কৰি থৈছই যদি বেকার আমাৰ মূৰত প্ৰেছাৰ কিয় দিছ বে ইনি মালকম প্লেনটো কৈ দে কামত লাগি যাওঁ বহুত ভাবিলোঁ সময়ত কম এই মনে মনে আছ যে একো নকওঁ নেকি মই ভাবিছোঁ মাষ্টৰৰ পুতেকেও প্লেন কৰিব পাৰে আৰু মাত্ৰ সাত দিন পাঁচা আজি পাঁচ দিন ধৰি মই তোমাক পাগলীৰ দৰে বিচাৰি আছিলো খবৰ দিবলৈ মনত নপৰিল এদি কথা ক'বলৈ আহিছে তুমি দেখোন চব কথা গম পাইছাই নে পুলিচৰ নিচিনাকে তুমি মোক এতিয়া সন্দেহ কৰি আছা তুমি মোক কিয় বিশ্বাস নকৰা হলা শেৱালি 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 নুচু বাবু বহুত টকা বহুত টকা বাৰু কম দিনৰ ভিতৰত কেনেকৈ ঘটিব পাৰিব তেনেকুৱা কিবা এটা মেজিক থকা হলে মই জানো এই সৰু চাকৰিটো কৰিলোহেঁতেন তথাপিও এতিয়া ভাবাচোন কি কি কিজানি পায়ে যোৱা প্ৰেছতে চপাই দিওঁ নেকি মই ধেমালি কৰা নাই অ মই ছিৰিয়াছলি কৈ আছোঁ ছিৰিয়াছলি কৈছা বৰ ভাল লাগে বুজা কিয় নাজানো এনেকুৱা লাগে তুমি যেন বহুত কিবা কিবি কৰিব পাৰিবা আচলতে কি জানা মই তোমাক বহুত বেছি বিশ্বাস কৰোঁ সেইকাৰণেহে ইমান বেছি আগবাঢ়িছোঁ এতিয়া আৰু বেছিদিন এনেকৈ থাকিব নোৱাৰিম কিবা এটা সোনকালে কৰা বিয়াখন পাতিব লাগে গডফাদাৰ প্ৰথম ডাইলগটোৱে হ'ল বিহাইণ্ড এভৰি গ্ৰেট ফৰ্চুন দেৰ ইজ এ ক্ৰাইম আমাৰ সমাজত এই পাঁচটা শ্ৰেণীয়েহে পৰিস্থিতিৰ সকলো ধৰণৰ মুনাফা আদায় কৰি আছে আৰু মুনাফা আদায় কৰিবলৈ হ'লে তাত কম বেছি পৰিমাণে পাপ বা প্ৰতাৰণা থাকিবই লাগিব একো একোটা কলমেৰে ডাঙৰ ডাঙৰ মানি মেকিং প্ৰজেক্ট বনাই সুবিধা আদায় কৰিবলৈ আমলাবিলাকে কৰি আছে কিমানবিলাক এ চি এছ এ পি এছ অফিচাৰ্ছ চাকৰি পোৱা এবছৰ নহয় ঘৰ বাৰী নাৰী গাড়ী জাতিষ্কাৰ এইবিলাক হৈছে অতি শান্ত শিষ্ট হৃষ্টপুষ্ট আৰু মহাদুষ্ট
কাগজে কলমে ডাঙৰ ডাঙৰ সু সুবিধাবাদী বিজনেস হাউস বৰ্ডৰ কথাই বেলেগ সদায় প্ৰফিটটো সিহঁতৰে চৰকাৰ যদি কালি পেট্ৰলত এটকা বঢ়াই দিয়ে সিহঁতে পিছদিনাখনেই আলু কচু পিঁয়াজ নিমখ চবতে দুটকা বঢ়াই দিব উৰিষ্যাত বানপানী বিহাৰত ৰাস্তা বন্ধ যিয়ে নহওক কিয় সিহঁতে আমাৰ ইয়াত গোটেই গোটামত মানুহটো ষ্টক কৰি দিব আৰু এটা আৰ্টিফিচিয়েল ক্ৰাইচিছ সৃষ্টি কৰি দিব আৰু দুদিন পিছত সেই একেখিনি বস্তুকে বজাৰত জুই চাই এমন বিক্ৰী কৰিব মুঠতে গোটেই প্ৰফিটটো সিহঁতৰ লাগে ভূমিকম্পই হওক কাৰ্গিল যুদ্ধই নহওক কিয় নাইবা অসম বন্ধই নহওক কিয় যিয়ে নহওক তই চাচোন আজি মেক্সিমাম পলিটিচিয়ানৰ এটা ক্ৰিমিনেল বেকগ্ৰাউণ্ড আছে তথাপিও আমি সিহঁতক ৰাজপথত বহুৱাই আছো আৰু সিহঁতে যিকোনো এটা ইচ্যু খামোচ মাৰি ধৰি সম্পূৰ্ণ সুযোগ লৈ আছে বিদেশী খেদাও বিদেশী খেদাও বুলি চিঞৰি চিঞৰিও মন্ত্ৰী মেলে হৈছে কিছুমানে আকৌ বিদেশী নাই বুলি চিঞৰি চিঞৰি ৰজা হৈ আছে একেখিনিয়ে প্ৰজা একেখনেই ৰাজপাট বুজিছ কেৱল নাই নাই আৰু আছে আছে ভালকৈ কোৱা গৃহটো তই জানিব লাগিব তাৰপিছত চব সুবিধাই সুবিধা কণাও ৰজা বোবাও ৰজা এইখন সমাজৰ সঁচা ছবিখন প্ৰকাশ পায় বুলি সাধাৰণ মানুহে ইয়াত ঘটি থকা প্ৰত্যেকটো ঘটনা সঁচা বুলি বিশ্বাস কৰে আৰু তাৰে সুবিধা লৈ কিছুমান সাংবাদিকে সাংবাদিকতাৰ নামত নিজৰ স্বাৰ্থ পূৰণ কৰি আছে সেইকাৰণে চৰকাৰ আমোলা বিজনেছমেন উগ্ৰপন্থী চবেই ইহঁতক সমীপ কৰি চলে নহ'লে কেতিয়া সঁচাক মিছা কৰি মিছাক সঁচা কৰি কাৰ পৰিশ্ৰম ঠগবৰ কৰি দিব কোনো ঠিক নাই এচামৰ হাতত বন্দুক লৈ সন্ত্ৰাস কৰে আৰু ইহঁতে হাতত কলম লৈ মানুহক ভয় খুৱায় পূৰা সুযোগ লৈ আছে আমিনো এতিয়া কি কৰিব লাগে আৰু মাত্ৰ দুদিন ৰ'ব লাগে এতিয়া আটাইতকৈ সহজ আৰু কমপ্লিকেটেড বস্তুটো হৈছে উগ্ৰবাদ দেশৰ নিবনুৱা সমস্যা নাইকিয়া কৰিবলৈ তই উগ্ৰবাদী হ'ব পাৰ দুৰ্নীতি নাইকিয়া কৰিবলৈ তই উগ্ৰবাদী হ'ব পাৰ সীমা ঠেলা ঠেলিলৈ তোৰ উগ্ৰবাদ চলিয়ে আছে আৰু কেন্দ্ৰই আমাক হেমাহি কৰা বুলি উগ্ৰবাদ চলিয়ে আছে আৰু ইণ্টাৰেষ্টিং কি জান এই উগ্ৰবাদ দমন কৰিবলৈ তই উগ্ৰবাদী হ'ব পাৰ ইয়াৰ পৰা কাৰ কি ক্ষতি হৈছে আমি দেখি আছোঁ কিন্তু মই এটা কথা ভাবোঁ এই চৰকাৰ দালালবোৰ ৰাজনীতিবিদ বুদ্ধিজীৱী বিজনেছমেন সকলোৱে ইটোৱে সিটোৰ ওপৰত দোষ জাপি দি মুনাফা লুটি আছে আৰু এই উগ্ৰবাদীবিলাক গোটেই সমস্যাটো সৃষ্টি কৰি ইয়াৰ সুবিধা আদায় কৰি ইহঁতি জীয়াই আছে ভালদৰে বুজাই কচোন তই কি ক'ব বিচাৰিছ নুবুজিলি সময়ৰ সৎ ব্যৱহাৰ যি সময়মতে সময় বুজি সময় উলিয়াই দিয়া সুবিধাবোৰ পাৰফেক্ট সময়ত সুদে মূলে আদায় কৰি ল'ব পাৰে আজিৰ যুগত সিয়ে ছাকচেছফুল আজিয়েই লাষ্ট তই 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 বেলেগ কথা একো নুলিয়াবি তোৰ তোৰ এই প্লেনত মানে প্লেনিঙৰ কথা কচোন আমি হাত দাঙিছোঁ কলৈ দেখোন নুবুজিলি বৰ্তমান পৰিস্থিতিৰ সুবিধা ল'ম সুবিধা ভালকৈ কচোন ক'বলৈ কিটো আছে যি হত্যা লুণ্ঠন আৰু সন্ত্ৰাস চলি আছে তেনেকুৱা কিবা এটা ঐ ইয়াৰ দেখোন আমাতকৈ মাল খম আছে ঐ তেতিয়া দেখোন আমাক চবেই উগ্ৰপন্থী বুলি ভাবিব অংকটো তাতেই কৰিম আমি কিন্তু মানুহে ভাবিব আমি কৰা নাই অ' তাৰমানে তই বিদ্ৰোহী সংগঠনবিলাকৰ বদনাম কৰিবি হা নকৰোঁ সিহঁতে উলিয়াই দিয়া সুযোগ আমি ল'ম আমাক টকাহে লাগে ঐ তই মৰিবি তই এনেকৈ চিঞৰি নাথাকিবি কোনে মাৰিব এনচাৰ আছে নাই আচ্ছা কচোন অসমৰ জনসংখ্যা কিমান 2,50,00,000 হ'ব তাৰমানে অসমত 2,50,00,000 মানুহ আছে তাৰ 1% হ'লেও 2,50,00,000 আৰু অফিচিয়েলি
উগ্রপন্থী প্রায় 10,000 মানে আছে তার মানে 1 শতাংশতকৈ কম আর এতিয়া এই 10,000 মানুহে যদি কিবা অসম্ভব বস্তু দাবি করে তই ভাবনি অসমৰ 2 কোটি 40 লাখতকৈ বেছি মানুহে অকল বন্দুকৰ ভয় তাক মানি লব সরকারে মানি লব না তই মই এনেদৰে কমেন্ট দিব নোৱাৰো কিন্তু এটা কথা ঠিক হিহতে নিজৰ দেখখন জাতিটোক ভাল পাই কাৰণে নিজৰ জীৱন পৰ্যন্ত উৎসৰ্গা কৰিছে বিপ্লৱ কৰিছে বিদ্ৰোহ কৰিছে কিন্তু কিন্তু আমি আমাৰ মাত্ৰ এই তিনিটাৰ স্বার্থৰ কাৰণে ইমান তললৈ যাব পাৰিম নে আৰু তই তই এই কথাটো ভাবিবলৈ হাত পালি কৰ পৰা সলা তোৰ এই কথাবোৰে মোৰ মাথাটোত সব খেলি মেলি লগাই দিছে কালি ৰাতিপুৱা মোৰ এক টুপু টুটু টুটু পৰি নাই তহঁতে যে মোৰ কথা গুৰুত্ব দিছ মোৰ ভাল লাগিছে বৰ সহজ কাম বুলি ভাবিছ হা বহুত ডেঞ্জাৰ কাম ইমান ৰিস্ক ল'ব নোৱাৰো অন্তত আমি নোৱাৰো একো নাই নো ৰিস্ক নো গেইন কি ক'ব খুজিছ ডাইৰেক্ট ক ইমান হে পাগলৈ কথা ক'ব নালাগে চা মোৰ টাৰ্গেট আহি আছে আমাৰ তিনিটা মাথা লগ হৈ এটা প্লেন বনাব লাগে মই বিশ্বাস আমি পাৰিম আৰু পৰিস্থিতি অলৰেডি আমাৰ আধা কাম সহজ কৰি উঠিছে তই কথাবোৰ ইমান ইজিলি কৈ আছো যে পৰিৱেশ পৰিস্থিতিয়ে শিকায় নহ'লে চব মহাত্মা হ'লোহেঁতেন দেখিলি চকুত চাট মাৰি গৈছে তোৰ প্লেণ্টৰ আৰু মোৰ প্লেণ্টৰ মাজত বহুত ডিফাৰেঞ্চ আছে চাহপাত চুৰ কৰোঁ বুলি কওঁ মই নিতাম ৰেডি কিয় ইয়াত গ্ৰীণ লিফ আছে কাৰণে তই সুবিধাটো ল'ব খুজিছ মই পৰিস্থিতি উলিয়াই দিয়া সুবিধাটো ল'ব খুজিছোঁ আফটাৰ অল চব সুবিধাবাদী একেটা কাম অলপ বহলকৈ কৰোঁ 20-30 হাজাৰ কৰাতকৈ 10-20 লাখ কৰোঁ এটা কথা মনত ৰাখিবি বেজি চোৰ চোৰ গাড়ী চোৰ চোৰ কিয় তেনেকৈ ক'লা আজিলৈকে একো এটাই কৰিব নোৱাৰিলোঁ পিচিঅ' তোৰে এটা পেটেই নচলে তাতে সব ধৰণৰ কামো কৰিব নোৱাৰো নোৱাৰিলে কেনেকৈ হ'ব চোৱা আমাৰ ৰিলেশ্যনটো ঘৰত একেবাৰেই মানি লোৱা নাই তাতে তুমিও যদি কিবা এটা নকৰা তেন্তে মই কেনেকৈ ষ্টেণ্ড দিম কিবা এটাতো কৰা তাকেই দেখা পাম মোকটো একেবাৰে গৰম কৰি দিবি মই আজিকালি সপোনত এইখন গাড়ীকে দেখা পাওঁ চলা যিমানেই দেখা পাওঁ লোকটো সিমানেই বাঢ়ি যায় বে শুদ্ধ অশুদ্ধ ভাল বেয়া এইবোৰৰ মাজত পৰি চব খেলি মেলি হৈ গৈছে বে খেলি মেলি হ'বলৈ কিটো আছে টকা লাগে বুলিয়ে যে ইমান ডাঙৰ ক্ৰাইম এটা কৰিব লাগিব সেইটোতো কথা নহয় ঠিক আছে নকৰোঁ আমি নকৰিলে যদি ক্ৰাইমবিলাক বস্তুটো নাইকিয়া হৈ যায় নকৰোঁ কিন্তু শুদ্ধ আছে টকা গুটি দেখুওৱা পাৰিবি যিমান পাৰ সোনকালে অকণক লাগে দেউতাকক ঘূৰাই দিবলৈ এমাহৰ ভিতৰত তোকোতো লাগে দাদাক বচাবলৈ কৰি দেখুওৱা খুব দেখোন তেতিয়া ভালি চুইছিলি কেইজন মানুহে আজি দুনিয়াত এক নম্বৰ কৰি ধনী হৈছে এতিয়া নিজে কৰি দেখুওৱা পাৰিবি তেতিয়া হৈছে বোলে বৰ সহজ জীৱনত জানি বুজি এটা ডাঙৰ ভুল কৰিলোঁ যেনিবা কিজানি সেই ডাঙৰ ভুলটোৱে আমাৰ সৰু সৰু লাইফ টিম তাত চেঞ্জ কৰি দিয়ে
উল্টা বুল্টা করবি এক এক ঘাপে ডিঙি সিঙি দিম জলকে কও তলকে যাব লাগিব বল এটা খবর তুই কেনে দিয়া যায় আসল কাম তো হে গল এটা খবর তুই বলে মাথাত আইডিয়া নহা হইছে এই মানব এই উগ্রপন্থী বুড়ে কে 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 কেনে কই খবর দিয়া তো তো জানো নেকি মই কেনে জানিম আগরে কেবা কইছো নেকি খুব সিওরি আছিলি সুবিধা লও সিহঁত বোলে কেনেকৈ কাম কৰে আগতে ষ্টাডি কৰি ল'ব নোৱাৰিলি এতিয়া কি কৰিবি অ বেছি কথা মাৰি থাকো বে নহয় মিডল মেন থাকে নহ'লে পেপাৰ দিয়ে আমি ফোন কৰি দিম ইমান নিচৰ বিৰ সিহঁতৰ ঘৰত কলা আইডি থকাটো একো ডাঙৰ কথা নহয় চে কথাটো আগতে চিন্তাই নকৰোঁ আইডিয়া চিনেমাত যে দেখুৱাই তেনেকৈ মেকআপ কৰি ঘৰলৈ গৈ চিঠি এখন লিখি দি থৈ আহোঁ কাক পঠিয়াবি তই ওলা তই কিয় নাযাওঁ মই কিয় অকলে গৈ ফচিম গলাই গোটেইকেইটাই যাম চুপ মাথাত গোবৰ হ'বলে কেপেটা নাথাকিবি মানৱ কি কৰ কলা আইডিৰ নম্বৰ নাথাকিও ফোন কৰাৰ ব্যৱস্থা আছে আইছে ইমান দেরি করে নাকি বে রাতে ভূত বাংলা আটাত মহর কামড় খাই খাই বহি থাকবে নয় নয় কোন কোট কেতিয়া ওলাইহি একো ঠিক নাই ইয়াত ইমান নিচরবি এখন তো ঘর নয় নয় মনত রাখিবে দেওয়ালেরও গান আছে আবে ওই তোর বাপেরক দুদিন সময় দিছে মাত্র কোয়া তুমি ভোকত থাকিব পৰা নাই এটা খবৰেই নাই কি হ'ল ইয়াকো ভাত খোৱা আকৌ ভাত মানে ৰুটি ক'ত ৰুটি বনাব মই জানো নেকি मुझे छोड़ दीजिए मुझे छोड़ दीजिए आप लोग को जितना पैसा चाहिए मैं दे दूंगा प्लीज मुझे छोड़ दीजिए आप लोग को जितना पैसे चाहिए मैं दे दूंगा तो फट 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 कसम का अच्छा ओए प्लीज मुझे छोड़ दीजिए ओए আমার কারণে এটা হুনর কোনি পড়া হ্যাঁ হুন তো চিন্তা না করবি তো আরাম থাক তুক মুঠতে আমি এই দিম খালি পয়সা তো পাবো ঠিক আছে আপনার কাছে জিতা পয়সা চাই মে দে দাও মুঝে ছোড় দিজিয়ে ওই আপকা ঠিক মনত পৰিছে তোৰ যে সেই ৰঙা গাড়ীখন বাকে চকুত পৰিছে কিমান পৰিছে বাৰু বহুত কি জানি ন উভবি দে দুঙ মে উভবি নেলি যে মু প্লিজ মুজে ছোড় দি ওই আকুয়া ওই মানব পুলিশ টুলিশ লৈ আহিব নেকি ঐ না নে তাক পুতেকলৈ বহুত মৰম আছে মই ফোনত বাৰে বাৰে কৈছোঁ তাক পুলিচত খবৰ দিবি তোক পুতেকৰ চাওঁটো দেখিবলৈ নাপাওঁ জীৱনত তথাপিও কিন্তু ভাই মোৰ বৰ ভয় লাগিছে দেই চিগেট নজ্বলাবি ধোঁৱা ল'ব তই আৰামছে তাক বেছি চিন্তা কৰিছ কিবা এখন আহিছে নেকি
চাচোন। সঁচাকে আহিছে হয়, বাপেকটোৱে হব। আমাৰ পইচা আহি গল, ইমান ফুটি কৰিব হোৱা নাই। আৰামছে থাক। ভিতৰিকা, তই আকৌ মোক ভয় লগাই দিলি নহয়। ৰ, গাড়ীখন কোনফালে আহিছে চাই লওঁ। আমাৰ ডিৰেকশ্যন দিছে, গুড। স্পটটো পাব নাই ঐ। পাব পাব, তোৰ ৰঙা চিমটো ঠিকে দিছিল নে? তিয়াতটো দিছিলোঁ। হাবি ফালে গৈছে। মানি গুছি বে মানব, তই পাক্কা মাষ্টৰৰ পিতেক বে মানব। তই এতিয়া চাইবাৰ কাফে খুলিবলৈ কাৰো ওচৰত হাত পতা দৰকাৰ নাই, মেঘালিক চাবলৈ ৰৈ থকাৰ দৰকাৰ নাই। ডাইৰেক্ট ঘৰত যাবি, আমিও যাম, কাৰণ আমাৰ হাতত ইয়াত টকা আছে, টকা। ঐ ঐ, তই আমাক অবাধ কৰি দিলি বে, চাওঁ তোমাৰ টকা। সঁচাকে বে, তোৰ কেনে চালা আমি ইমানবোৰ টকা দেখা পাইছোঁ। এঘণ্টা কাবাদ তুমি ঘৰ পহুচাওঁ। দৰমা ঐ পাটনা, তই কিয় চিন্তা কৰিছ কচোন? তোক আমি কোলাত নি ঘৰত থৈ আহিম বে, তোৰ কাৰণেই আমাৰ এই সপোনবোৰ সঁচা হৈছে, গম পাইছ? ঠিক আছে, এৰি দিওঁ। ঐ, ঘৰত থৈ অহাৰ ব্যৱস্থা কৰিব লাগিছিল নহয়। এটা কথা, সি আমাক চবকে চিনি পায়, নাম ঠিকনা চব জানে। তাতে কি হ'ল? মই গম পাইছোঁ, ময়ো কিবা এটা গম পাইছোঁ। সিটো বেটাই মাক চবকে চিনি পায়, ই যদি পুলিচত খবৰ দি দিয়ে, বৰ বেয়া কথা হ'ল নহয়। ৰণা, হুলস্থুল নকৰিবি, ভাবিবলৈ দে। বেলেগ উপায় নাই, নহ'লে নিজে মৰিবলৈ ৰেডি থাক। ঐ,
ডেডলাইনৰ পিছত দেখোন নহলে কি কৰিবি মানাও বেছি মাথা ঘমাই লাভ নাই বুঝিছো দাদা একদিন পেপারত অকল রাজেশ আগরওয়ালারে কথা পয়সা লইও এরি দিয়া নাই সকলে ইমান কই গরিহনা দিছে কিন্তু হেতি পাত্তাই দিয়া নাই ও দাদা তই কিবা জানো নেকি মই কেনে গম পাম মই কিবা খিয়ন খবর লৈ ফুৰিছ নে মুখ যে খুদিছ খং কৰ কিয় তহতি বাহিৰে বাহিৰে ঘূৰি ফুৰ কাৰণে হে খুদিছ বেছি অলপ কি এইবিলাক টকা পুরা 1.5 লাখ আছে কোনো প্রশ্ন নকৰিবি কত পালো কেনেকৈ পালো তোক টকা হে লাগে অ আৰু এটা কথা মনত ৰাখিবি আজিৰ পৰা তই ডাঙৰ দাদাক মৰাৰ কথা ঘৰ মাটি বিক্ৰী বা ভাগ কৰাৰ কথা খুনক খৰজাতে মনলৈ নানা তই তোৰ ভাগ পাই গৈছ বস যা পয়সা পাতি লৈ ল'ৰাটো কৰি দিয়া কি অদ্ভুত প্ৰাণী মই মানে জন্তু ক'বই নোৱাৰে আজি 15 দিনে হৈ গ'ল মই শুনিছো মাকৰ যোৱাথা অৱস্থা সপ্তাহ হৈ গ'ল এতিয়া সবেই কিন্তু কোনোবা উগ্ৰপন্থী সংগঠনৰ কাম বুলি ভাবি আছে ঠিক ঠিক তই যেনেকৈ কৈছিলি এতিয়া আমাক কোনো সন্দেহ কৰা নাই কিন্তু
উগ্রপন্থী সংগঠনবোৰে যে সিহঁতে নাই কৰা বুলি স্পষ্টীকৰণ দি আছে সিহঁতে চাগে আমাক বিচাৰি ঘূৰি ফুৰিছে এই একেবোৰ কথাকে কৈ তই মোৰ মাথাটো গৰম নকৰিবি মই জানো এই ভয়টোৱে আমাক গোটেই জীৱন ছাৰদৈ খেদি ফুৰিব কিন্তু সেইবিলাক হাত সাবতি বহি থাকিবি নেকি যি কৰিলো কৰিলো এতিয়া কি কৰিব পাৰি তাকে ক আৰু নোৱাৰ যদি মনত থাক মনে মনে ইমান দিনেতো মনে মনে আছিলো কাৰ মোৰ হাতত টকা নাছিল ভাবিছিলো টকা হলে য'ত আইডেণ্টিটি হ'ব মনৰ সকলো কথা খুলি ক'ব পাৰিম টকা হেনো বোবা মানুহৰ মুখতো মাত উলিয়াব পাৰে আৰু আজি মেঘালীক কিবা এটা কথা কোৱাটো বাদেই মই তাৰ চকুলৈ চাব নোৱাৰা হ'লো কাৰণ মোৰ হাতত টকা আছে ঘৰত এটা কথা পাতিব নোৱাৰো কাৰণ মোৰ হাতত টকা আছে জাপে জাপে টকা আমি ভুল পথে অৰ্জা টকা এটা ভুল কৰি জীৱন গঢ়াৰ সপোন দেখাৰ টকা বহুত টকা খৰচ কৰিলে ধৰা পৰি মৰাৰ ভয় থকা টকা বহুত টকা চালা টকা লাগে গুৱাহাটীলৈ গুচি যাওঁ বল অঁ আমি তাত বহুত স্কোপ পাম আৰু চাৰা এই টকাখিনি সোনকালে খটুৱাই শেষ কৰিব পাৰিম কথা ক'বলৈ আহিছে গুৱাহাটীলৈ গুচি যাওঁ বল আৰু আমি তিনিওটা ইয়াৰ পৰা গুচি গ'লে চবেই সন্দেহ কৰিব আৰু চব তোৰ দেউতা বা মোৰ মাজুদা নহয় নহয় হাতত টকা পালে ক'ৰ পৰা আহিল কেনেকৈ পালি কি হ'ল একো বাছ বিচাৰ নকৰিব আমি ইয়াতে থাকি কিবা এটা কৰিব লাগিব ইয়াতে মানৱ নে তোৰো ক'ৰবালৈ যাবলৈ মন গৈছে মোৰ কিন্তু বিৰাট ভয় লাগিছে কিয় যে এইবিলাকত সোমাইছিলো আরে ইয়ার কেনে আছো ও তয় আপোনাৰ লগতো সদায় ভাল কেতিয়া আহিলি ওয়া আরে ঠিক ঠিক পুরা আগস্তালে তো চলি আছ না এই দরজা খুলতে ইমান দেরি কিয় হ্যাঁ নে তহতক কোনোবাই কিডন্যাপ করব বলি ভয় খাইছ হ্যাঁ কি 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 তেনে কি কলি নহয় জিবি লাগে ঘটনা ঘটি আছে খবর সব নিদিয়া কি আহিলি যে কেতিয়া আহিলি তহতে মোক ফোন কৰা কিমান দিন হল বৰ হুম মোক বৰ পাহৰিলি আরে ঘৰখনলৈ তো এবাৰ যাব পাৰ বহুদিন বোলে তই যোৱাই নাই বৰ আচৰিত মানুহ দেই তহঁত আমাৰ টেনচনৰ কথা নকবি ভাই যি বেয়াকে ফচিছো নহয় তহঁতৰ কিবা প্ৰব্লেম হৈছে অলপ চেঞ্জ দেখিছো আমাৰো টেনচনে তাই এতিয়ালৈকে একো কৰিবই পৰা নাই ভাল আইডিয়া দিবলৈ তয়ো নাই এতিয়া তোৰ কচোন তাত থাকি কেনেকুৱা লাগিছে কম দিনতে বহুত কথা শিকিলো প্ৰথমে গৈ মামাৰ বিজনেছত হেল্প কৰিলোঁ অদ্ভুত পৃথিৱী আৰু ফাইলতে দলং ৰাস্তা পদূলি চব বনোৱা হৈ যায় বিলো পাছ হৈ যায় মোৰ পিছে ভাল নালাগিল মামাই বুজালে বাবা বেয়া কাম কৰিবলৈও সুবিধা পাব লাগিব সুবিধা পাইছ কৰ জীৱনটো উপভোগ কৰিবলৈ হ'লে প্ৰিন্সিপালৰ লগতো কম্প্ৰমাইজ কৰিবলগীয়া হয় কিন্তু মোৰ বিবেকে নোৱাৰিলে শেষত যেনিবা চিনাকি প্ৰাইভেট কলেজ এখনতে সোমাই দিলে দৰমহা কম মাত্ৰ 2000 টকা কিন্তু মই টিউচন কৰি 10000 টকা উপাৰ্জন কৰোঁ নিজেও চলি আছোঁ ঘৰতো দি আছোঁ নাও আই এম হেপ্পী একচুৱেলি কি জানো সৰুৱে হওক বা ডাঙৰে হওক যিবিলাক কাম কৰিলে পিছত অনুশোচনা হয় তেনেকুৱা কাম নকৰাই ভাল পিছত মনটোৱে বৰ কষ্ট পায় তহঁতেও তেনেকুৱা কিবা এটা কৰা নাইতো এই চবেই তভক মাৰিলি যে হাৰে আৰু এই ৰাতি দেৰিলৈকে মৰা এই আড্ডাবিলাক কমা পৰিস্থিতি কিন্তু বিৰাট বেয়া ভাই
সুবিধা কৰাপশ্যনৰ নামত নয়নে বহুত টকা ঘটিব পাৰিলেহেঁতেন মাত্ৰ কেইটামান ফাইল ইফাল সিফাল কৰি কিন্তু সি তাৰ আদৰ্শৰ লগত আপোচ নকৰিলে অথচ মই ছি মোৰ ঘিণ লাগিছে নিজকে খাব নোৱাৰো শুবও নোৱাৰো চকুৰ আগত ভাঙি থাকে খালি সেই নৈখন আৰু ৰাকেশৰ উৱলি যোৱা মৰাশটো মোলৈ চাই হাঁহি থাকে ভৰিত শিল বনা ৰছীবোৰ চাগে ইমান দিনে পানীত পচি পচি শিলটো খুলি পৰিল সঁচাকৈ মই ৰাকেশক উঠোৱাৰ প্লেনটো নকৰা হ'লে এইবিলাকতো একো নহ'লহেঁতেন আচলতে মই মাৰ্ডাৰ আন দ্য ব্লাডি কিলাৰ মই তোক মাৰিছোঁ তপনক মাৰিছোঁ মোৰ ঘৰ মোৰ দেউতাৰ আদৰ্শ চব মাৰি শেষ কৰি দিছোঁ সৈতে ঘটনা এটা আৰু কিমান পেকেনীয়া থাক চা প্ৰেক্টিকেলি তাক মইহে মাৰিছিলোঁ মই মাৰিছিলোঁ যিমানেই কথাও পাহৰিব চেষ্টা কৰোঁ পাৰে পাৰে মনত পেলাই দিয়ক মই মুঠৰ ওপৰত জীয়াই থাকিব বিচাৰোঁ অঁ কাৰো ওচৰত ধৰা নিদিওঁ অকল দৰকাৰ হ'লে তহঁতক হেৰি ক'ৰবালৈ গুচি যাম মুঠৰ ওপৰত মই জীয়াই থাকিম আৰু তহঁতো জীয়াই থাকিবলৈ সি চা হৈ যোৱা ভুল এটাৰ পিছত লাগি কাৰ লাভ ৰাজেশক মৰাতকৈ ইয়াক উঠাই আনি মৰা হ'লে আজি ইমান আফচোচ নালাগিলহেঁতেন কি হ'ল মই একো ভুল কোৱা নাই পাৰিলে এতিয়া উঠাই আনি তাক মই কি হ'ল তহঁতৰ তহঁতৰ এনেকুৱা থপৰাবোৰ দেখিলে মোৰ বেছি ভয় লাগে যি দেখিছো ঋণ ধৰাত তেলাহে এৰিবি কি হ'লনো ঐ টকাখিনিয়ে মোক বহুত ডিষ্টাৰ্ব দিছে দেই দেখিলেই দেখোন মোৰ ভয় লাগে ঐ কি কৰোঁ মুঠতে সোনকালে কিবা এটা ক ঐ শুন
ইয়াত থাকি আমি সাবাটৰ বিজনেছ কৰা বাহিৰে আন কথা ভাবি একো লাভ নাই আমি তিনিটাই প্ৰথমে 50,000 কে ইনভেষ্ট কৰিম তাৰ পাছত লাহে লাহে বহাই গৈ থাকিম আৰু তেতিয়া মানুহে আমাক কোনেও সন্দেহ নকৰিব মানব তোৰ এই মাষ্টৰ দেউতাৰে তোৰ কাৰণে এগাল মান ধন সম্পত্তি গোটাই থৈ তোক তোৰ মন যোৱা বস্তুবোৰৰ একোৱেই দিব নোৱাৰিলেও কোনোদিনে মন যোৱা প্ৰত্যেকটো বস্তুকে নিজৰ আয়ত্তত আনিবলৈ অন্ধ অনুকৰণৰ শিক্ষাও দিয়া নাছিলো সেয়ে চাগে আশা কৰিছিলো মোৰ ল'ৰাটো অন্তত মোৰ আদৰ্শৰে সৎ পথত থাকিব চা বাবা সমাজত কিছু ভাল মানুহ থাকে যদিও সৰসংখ্যকেই বেয়া মানুহ কিন্তু বেয়াৰো এটা সীমা থাকিব লাগে অথচ তই আজি সেই বেয়ার সীমাও চেরাই গলি নিজের জীবনের স্বার্থ আন এটা জীবনের হত্যা কি মন নিজ কাম এটা করিলি যে তোক মই চিঞরি চিঞরি গালি পাৰিবলৈ ভয় লাগে মোর নিজের তেজের উপরতে ধিক্কার উপজিছে তোর গাত মোর তেজ বই আছে নহলে তোক অন্তত আজি মই পুলিশের হাতত গতাই দিব পাৰিব লাগিছে সেইখন সততা মোরেই নাই ময়েই বেয়া তোর উপর আর মই কি ভাল আশা করি বাবা মই নিজকে বহুত বুজালো বাবা সৎ হবলৈ দৃঢ় হবলৈ কিন্তু নোৱাৰিলো মই বহুত কষ্ট পাই আছো নিজকে শাস্তি দিম তইতো একমাত্ৰ ল'ৰা মোৰ তই তোমাৰ মুখাগ্নি কৰিব লাগিব কিন্তু তাৰ পৰা মই নিজকে বঞ্চিত কৰিম আৰু এয়াই হ'ব মোৰ জীৱনৰ চৰম শাস্তি সততাৰ পৰা পলাই যোৱাৰ শাস্তি পাৰিলে মোৰ চকুৰ পৰা আঁতৰি থাকিবি মই ধৰিলো মোৰ কোনো ল'ৰা নাছিলে তোমাক হেরুয়াই পাথর
হিয়া মন যায় মন যায় মন যায় দারা রে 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 আজিহে উপলব্ধি কৰিব পাৰিছো তোমাৰ আদৰ্শক অপমাননা কৰাৰ পৰিণতি কিমান নিষ্ঠুৰ হ'ব পাৰে মই কোনোদিনই তোমালোকৰ মনত দুখ দিব বিচৰা নাছিলো কিন্তু মোৰ সপোনবোৰ হাতৰ মুঠিত পাবলৈ গৈ মই এটাৰ পিছত এটা ভুল কৰি গলো পাহৰি পেলালো মন যোৱা প্ৰত্যেকটো বস্তু কেতিয়াও পাব নোৱাৰি তাক পাবলৈ চেষ্টা কৰাটোও ভুল দেউতা তুমি ঠিকেই কৈছা মানুহে কেতিয়াও সীমা চেৰাই যাব নালাগে কিন্তু মই সেই সীমা চেৰাই গলো নিজৰ মন যোৱা বস্তুবোৰ পাবলৈ গৈ সকলোকে কষ্ট দিলোঁ এটা জীৱন হত্যা কৰিলোঁ তপনহঁতকো ভুল পথ দেখুৱালোঁ দেউতা তুমি বিচৰা মতেই মই আজি তোমালোকৰ পৰা বহু দূৰলৈ আঁতৰি গৈছোঁ মই জানো ইয়াৰ বাহিৰে মোৰ প্ৰাশ্চিত্য কৰাৰ আৰু কোনো উপায় নাই মই আজি তোমাৰ মুখাগ্নি কৰাৰ পৰা বঞ্চিত জানো কিমান দুখত তুমি এই সিদ্ধান্ত লৈছা মোৰ বুকুতো সমানেই দুখ অকলশৰীয়া এক অজান পথত খোজ দিছোঁ মই নাজানো ক'ত থাকিম কি কৰিম কিন্তু জানো তাতো থাকিব কিছু ভাল মানুহ আৰু কিছু বেয়া মানুহ কিন্তু তাৰ মাজতো মই চেষ্টা কৰিম যাতে জীয়াই থকা দিনকেইটা মই মানুহৰ মংগলৰ কাৰণে কাম কৰি যাব পাৰোঁ মা আৰু মমিক মই বহুত ভাল পাওঁ তুমিও নিজৰ যত্ন ল'বা মোৰ কাৰণে চিন্তা নকৰিবা আৰু পাৰিলে মোক ক্ষমা কৰি দিবা তোমাৰ দুৰ্ভগীয়া পুত্ৰ মানৱ Thank you.